Hello guys, good morning. Welcome back to the our ethics classes. আজি আমি 4 নম্বৰ চেপ্টাৰটো পঢ়িবলৈ গৈ আছো আৰু আজি আমাৰ চেপ্টাৰটোত আছে ফাউন্ডেশনাল ভ্যালুজ ফৰ সিভিল সাৰ্ভিসেস। তো সিভিল সাৰ্ভেন্ট এজনৰ কেনেকুৱা ধৰণৰ ভ্যালুজ থাকিব লাগে সেইখিনি বিষয়ে আমি ডিটেইলছত ডিসকাশন কৰিম আৰু আজিৰ এই চেপ্টাৰটো খুবেই ইম্পৰ্টেন্ট চেপ্টাৰ। এই ভ্যালুজখিনি যদি তোমালোকে মনত ৰাখা তেন্তে তোমালোকৰ ৰিয়েল লাইফতো লাভান্বিত হ'বা আৰু লগতে এক্সামটো তোমালোকে ভালদৰে এনসাৰবোৰ লিখিব পাৰিবা। আৰু সিভিল সাৰ্ভেন্টৰ ভ্যালুবোৰৰ ওপৰত ফাউন্ডেশন ভ্যালুৰ ওপৰত কোৱেশ্চন প্ৰতি বছৰে আহে। গতে এইবাৰো মেইনছত আমি ইয়াৰ ওপৰত কোৱেশ্চন এক্সপেক্ট কৰি যাম। ঠিক আছে, তেন্তে আজি ষ্টাৰ্ট কৰোঁ 4 নম্বৰ চেপ্টাৰ ফাউন্ডেশনাল ভ্যালুজ ফৰ সিভিল সাৰ্ভিসেস। Foundational values in civil services are the ethical bedrock that guide public servants in delivering efficient, fair, and accountable governance. These values, such as integrity, impartiality, objectivity, empathy, dedication to public service, help balance constitutional ideals with practical administration. They ensure that decisions are rooted in public interest rather than personal goal. ইয়াত কৈছে যে যিবোৰ আমাৰ সিভিল সাৰ্ভিসৰ ফাউন্ডেশনাল ভ্যালুজ আছে সেইবোৰ আমাৰ ইথিক্যাল বেডৰক বুলি কৈছে। এটা বৰ ধুনীয়া এটা কিৱৰ্ড হয় ইথিক্যাল বেডৰক। কি এজন এই ভ্যালুবোৰে সিভিল সাৰ্ভেন্ট এজনক কেনেকৈ নিজৰ কামবোৰ নিয়াৰিকৈ কৰিব লাগে, এফিচিয়েন্টলি কৰিব লাগে, ফেয়াৰভাৱে কৰিব লাগে, ঠিক আছে, সেই বিষয়ে গাইডেন্স দি যাব। তাৰ কিছুমান ভ্যালু আমাক কৈছে ইন্টিগ্ৰিটি, ইম্পাৰ্চিয়েলিটি, অবজেক্টিভিটি, এম্পেথি, ডেডিকেশ্যন টু পাব্লিক সাৰ্ভিস, ইটিসি। তো এই যিমানবোৰ ভ্যালু আছে আমি এটা এটাকৈ আমি তাক ভালদৰে বিশ্লেষণ কৰি যাম। ইভলিউশন অফ ফাউন্ডেশনাল ভ্যালুজ। In India, civil service values have evolved over years of tradition. Central Civil Service Conduct Rules 1964 and All India Services Conduct Rule 1968 mentions values like integrity and devotion to duty. তো সেই 1964-1968 সেই তেতিয়াই আমাৰ কি হৈছিলে দুখনকৈ ইম্পৰ্টেণ্ট ৰুল আহিছিলে। প্ৰথমখনৰ নামটো হৈছে চেণ্ট্ৰেল চিভিল ছাৰ্ভিচেছ কণ্ডাক্ট ৰুল। তো চেণ্ট্ৰেল লেভেলত আমাৰ চিভিল ছাৰ্ভেণ্টবিলাকৰ কাৰণে কণ্ডাক্ট ৰুলটো আনিছিলে 1964-ত আৰু অল ইণ্ডিয়া ছাৰ্ভিচেছ যিমানবোৰ আছে যেনে IAS, IPS নহয় জানো, সেইবোৰ আৰু IFAOs, ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ, ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ, এইবোৰ হৈছে অল ইণ্ডিয়া ছাৰ্ভিচ। সেই অল ইণ্ডিয়া ছাৰ্ভিচবোৰৰ কণ্ডাক্ট ৰুলটো আহিছিলে 1968-ত আৰু তাত ইণ্টিগ্ৰিটি, ডিভোশ্যন টু ডিউটি তেনেকুৱা ধৰণৰ কিছুমান ভেলু মেনশ্যন কৰা আছিলে। দ্য ড্ৰাফ্ট পাব্লিক ছাৰ্ভিচ বিল 2007 enumerated values like allegiance to the ideals of constitution, good governance to be the primary goal, apolitical functioning, objectivity, impartiality, accountability, and transparency in decision making, merit-based selection of civil servant, avoidance of wastage in expenditure. তো 2007 চনত আমাৰ পাব্লিক ছাৰ্ভিচ বিল এখন ড্ৰাফ্ট কৰা হৈছিলে। ঠিক আছে, তাত তোমাৰ কিছুমান ভেলু আছিলে যেনে তুমি কনষ্টিটিউশ্যনৰ যিবোৰ আইডিয়েল আছে সেইবোৰ তুমি মানি চলিব লাগিব। গুড গভাৰ্নেন্স দিব পৰাটো তোমাৰ প্ৰাইমেৰী গ'ল হ'ব লাগিব। পলিটিকেল ফাংচনিং, তাত পলিটিকেল ইনফ্লুৱেঞ্চ হ'বলৈ দিব নোৱাৰিব। ইম্পাৰ্চিয়েলিটি, কোনো ধৰণৰ বায়াছ ফ'ল' কৰিব নোৱাৰিব। সকলো সমাজৰ সকলো ছেকশ্যনৰ মানুহক সমান চকুৰে চাব লাগিব। আইনৰ আগত সকলো সমান। অবজেক্টিভিটি, বস্তুনিষ্ঠতা, নিজৰ গ'লটোৰ পৰা তুমি আঁতৰি যাব নোৱাৰিবা। একাউণ্টেবিলিটি, নিজৰ যিবোৰ ডিচিশ্যন ল'বা, একশ্যন ল'বা তাৰ কাৰণে তুমি এনচাৰেবল হ'ব লাগিব। ট্ৰেন্সপাৰেঞ্চি, গভৰ্ণমেণ্টৰ যিবোৰ ডিচিশ্যন মেকিং আছে বা ইনফৰ্মেশ্যন আছে সেইবোৰ তুমি জনতাক জনাব লাগিব, ট্ৰেন্সপাৰেঞ্চি ৰাখিব লাগিব। মেৰিট বেছ চিলেকশ্যন অফ চিভিল ছাৰ্ভেণ্টবিলাকো মেৰিট বেছ চিলেকশ্যন হ'ব। সেইকাৰণে দেখিছা APSC UPSC চবচে ডাঙৰ ৰিটেন এক্সাম ইণ্ডিয়াৰ ভিতৰতে। তো কেনেকুৱা এটা টাফ এক্সাম এটা পাতি দিছে। সেই টাফ এক্সামটোৰ ভিতৰত যিকেইজন চিলেকশ্যন হ'ব তেওঁকে চিভিল ছাৰ্ভেণ্ট বনাই দিয়ে। ঠিক আছে, তো চিলেকশ্যন হোৱাটো টান হৈ গৈছে। দিনক দিনে এক্সামৰ ষ্টেণ্ডাৰ্ড বাঢ়ি গৈ আছে।
এভইডেন্স অফ ৱেষ্টেজ ইন এক্সপেণ্ডিচাৰ আৰু খৰচ যিহেতু আমাৰ ৰিচ'ৰ্চবোৰ লিমিটেডত আছে গতিকে সেই লিমিটেডত থকা ৰিচ'ৰ্চবোৰ আমি ফুলি ইউটিলাইজ কৰিব লাগিব এইটো ৱেষ্টেজ কৰিলে নহ'ব আৰু যিটো ফাণ্ড দিব ফাণ্ডৰ পইচাটো তুমি যেতিয়া খৰচ কৰিবা তাত তুমি এফিচিয়েণ্টলি খৰচ কৰিব লাগিব ঠিক আছে ৱেষ্টেজ কৰিলে নহ'ব দ্য 10th ৰিপৰ্ট অফ ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন এতিয়া আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন আমি কিমানবাৰ পঢ়িছোঁ ৰাইট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন ছেকেণ্ড নম্বৰখন আহিছিলে কিমান চনত আই থিংক 2007ত আহিছিলে ARC ৰিফৰ্মখন চৰি 2005ত আহিছিলে 2007 নহয় প্ৰথমখন যিখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন আহিছিলে কিমান চনত 1966ত আৰু যিখন সেইখনৰ চেয়াৰমেন কোন আছিলে মোৰাৰজী দেশাই আছিলে আৰু ছেকেণ্ড যিখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন আহিছিলে সেইখন আহিছিলে 2005ত আৰু তাৰ আছিলে ভীৰপ্পা মৈলী ঠিক আছে এতিয়া আমাৰ ইয়াত কৈছে যে The 10th report of second administrative reform commission, in addition to upholding the constitutional spirit, recommended values such as the highest standard of integrity and conduct, impartiality and non-partisanship, objectivity, dedication to public service, and empathy and compassion towards the weaker section. এতিয়া এই সেকেন্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে কোনকেইটা ফাউণ্ডেশ্যনেল ভেলুৰ কথা কৈছিলে চিভিল ছাৰ্ভেণ্টৰ সেইটো ওপৰত 2022 চনত মেইনছত সেই কুৱেশ্যনটো সুধি গৈছে 22 নত 23ত 2023ত এই কুৱেশ্যনটো সুধি গৈছে যে ছেকেণ্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে চিভিল ছাৰ্ভেণ্টৰ কি কি ফাউণ্ডেশ্যনেল ভেলুৰ কথা কৈছিলে ঠিক আছে ইয়াতে কৈ দিছে এতিয়া যে ছেকেণ্ড ARC যিটো 10th ৰিপৰ্ট আছিলে তাত তোমাৰ কিছুমান ভেলুৰ কথা কৈছিলে যেনে ইণ্টিগ্ৰিটি তুমি হাইষ্ট লেভেলত পালন কৰিব লাগিব তোমাৰ যিখিনি মৰেল প্ৰিন্সিপাল আছে সেইখিনি তুমি কোনো কাৰণতে কম্প্ৰমাইজ কৰিব নোৱাৰিবা ইম্পাৰ্চিয়েলিটি বায়াছ হ'ব নোৱাৰিবা নন পাৰ্টিচেনশ্বিপ কাৰো ছাইড ল'ব নোৱাৰিবা তুমি ঠিক আছে নিউট্ৰেলিটি ৰাখিব লাগিব তোমাৰ নিজৰ ডিচিশ্যন মেকিঙত কাম কাজত অবজেক্টিভিটি নিজৰ গ'লটো পাহৰি যাব নোৱাৰিবা ডেডিকেশ্যন টু পাব্লিক ছাৰ্ভিচ এম্পেথি বেলেগৰ দুখত দুখী হ'ব লাগিব বেলেগৰ সুখত সুখী হ'ব লাগিব কম্পেশ্যন বেলেগৰ দুখটো বুজি পাব লাগিব সুখটো বুজি পাব লাগিব অকণ উইকাৰ ছেকশ্যন যিখিনি আছে সমাজৰ তেওঁলোকৰ প্ৰতি কম্পেশ্যন ৰাখিব লাগিব ৰাইট দ্য কমিটি অন ষ্টেণ্ডাৰ্ডছ ইন পাব্লিক ছাৰ্ভিচ দ্য নলান কমিটি এই নলান কমিটি খুবেই ইম্পৰ্টেণ্ট নলান কমিটিয়ে যিকেইটা দিছিলে মই অলৰেডি পঢ়াইছোঁ নলান কমিটি আহিছিলে 1995ত আৰু নলান কমিটিয়ে তোমাৰ যেটো কমিটি আছিলে কমিটি অন ষ্টেণ্ডাৰ্ডছ ইন পাব্লিক লাইফ তো পাব্লিক লাইফত তুমি মিনিমাম যিটো ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগে তাৰ কাৰণে কি কি ভেলু ফ'ল' কৰিব লাগিব এই নলান কমিটিখন আছিলে 1995ত আৰু তাত আমাক কৈছিলে HAL HAL অনেষ্টি একাউণ্টেবিলিটি লিডাৰশ্বিপ COP S চেল্ফলেছনেছ I ইণ্টিগ্ৰিটি অবজেক্টিভিটি OP অপেননেছ ৰাইট এইকেইটা মনত ৰাখিব লাগিব নলান কমিটিয়ে এইকেইটা কথা কৈছিলে আমাক এই 7টা ভেলু মনত ৰাখিব লাগিব ইম্পৰ্টেণ্ট যদি এই ফাউণ্ডেশ্যন ভেলু মনত নপৰে নলান কমিটিৰ ভেলুকেইটা দেখিলেও বহুত ঠিক আছে সেই 7 মিনিটত তোমাৰ যদি এইখিনি মনত ৰাখি লিখিব পাৰিছা সেইটো বহুত হয় বহুত এইটো এবাৰ চালাই বেৰাই কোবাই থৈ গুচি আহিব এনচাৰবোৰ ঠিক আছে 7 মিনিটৰ ভিতৰত তুমি এটাই এনচাৰ ৰাইটিং কৰি শেষ কৰিব লাগিব কুৱেশ্যনটো পঢ়োঁতে 1 মিনিট তাৰপিছত তুমি ভাবিবা কি কি লিখিব লাগিব মনত পেলাবলৈ চেষ্টা কৰিবা তাত 2-3 মিনিট গুচিয়ে যাব লিখিবলৈ হাৰ্ডলি তুমি 3-4 মিনিট পাবা আৰু তো সেইখিনিতে তুমি যি লিখা বহুত কম সময় ব্ৰেইনটো খুব ফাষ্ট চলাব লাগিব এবাৰ ৰিভিজন কৰি একদম পুৰা ব্ৰেইনত ভৰাই থৈ দিব লাগিব আৰু তাৰ এক্সামত যেতিয়া কুৱেশ্যনটো দেখিবা সেইখিনি ওলাইও আহিব লাগিব এনেকুৱা নহ'ল বোলে এক্সামটো দি পেলাই ওলাইছে তাৰপিছত মনত পৰিছে আমি এইটো লিখিব পাৰিলোহেঁতেন বা তেনেকুৱা হ'বও নিজৰ এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ তেনেকুৱা হ'বও কুৱেশ্যনখন যেতিয়া পিছত পৰিছে বা মই এইটো লিখিব পাৰিলোহেঁতেন আচ্ছা এইটো পাৰ্চপেক্টিভ লিখিব থাকি গ'ল তেনেকুৱা হ'ব কাৰণ সময় তাকত আৰু গোটেইখন পেপাৰ কৰিবলৈ গ'লে তেনেকুৱা হ'বই যিয়ে নহওক তথাপি আমি নিজৰ বেষ্টটো দিবলৈ চেষ্টা কৰিম ইম্পৰ্টেঞ্চ অফ ফাউণ্ডেশ্যনেল ভেলুজ প্ৰিভেণ্টিং কৰাপশ্যন ব্ৰড ডিছক্ৰিশ্যনেৰী পাৱাৰ্ছ গ্ৰাণ্টেড টু চিভিল ছাৰ্ভেণ্ট কেৰি দ্য ৰিস্ক অফ এবিউজ উইদাউট এ ষ্ট্ৰং ফাউণ্ডেশ্যন ইন ভেলুজ ঠিক আছে তো কৰাপশ্যনটো আমি প্ৰিভেণ্ট কৰিব লাগিব চিভিল ছাৰ্ভেণ্টবিলাকক বহুত ডিছক্ৰিশ্যনেৰী পাৱাৰ দিয়া আছে সিহঁতে নিজৰ পজিশ্যনৰ পৰা বহুতখিনি ডিচিশ্যন ল'ব পাৰে গতিকে সেই ডিচিশ্যনবিলাক যে মানুহৰ ভালৰ কাৰণে হয়
তাৰ কাৰণে সিহঁতৰ বহুত ভাল ভাল ভেলু থাকিব লাগিব চিভিল সাৰ্ভেণ্টৰ যদি ভেলুখিনিয়ে বেয়া থাকে সি ভাল কাম কৰিবলৈ আগবাঢ়ি নাহিব তো সেইকাৰণে তাক কিছুমান কোড অফ কণ্ডাক্ট দিব লাগিব যাতে সি ভাল কামবোৰ কৰিব পাৰে পাৱাৰ মিছ ইউজ নকৰে ঠিক আছে আৰু কনষ্টিটিউশ্যনৰ যিটো গোল কেইটা আছে সেইটো আপহোল্ড কৰিবলৈ সক্ষম হয় বিল্ডিং এ ৱেলফেয়াৰ ষ্টেট পাব্লিক সাৰ্ভেণ্ট prioritizing the common good are essential for a functioning welfare state তো যিখিনি পাব্লিক সাৰ্ভেণ্ট আছে তেওঁলোকে যদি আমাৰ এটা ইণ্ডিয়াখন আছে ছ'চিয়েলিষ্ট কাণ্ট্ৰি তো ছ'চিয়েলিষ্ট কাণ্ট্ৰিত আমাৰ মেইন গ'ল কি আমাৰ ষ্টেটৰ ৱেলফেয়াৰ কৰাটো আৰু তাৰ কাৰণে এছেঞ্চিয়েল কি পাব্লিক সাৰ্ভেণ্টে কমন গুডৰ কাৰণে পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰাটো Values like objectivity, integrity and impartiality ensures services are delivered fairly and effectively. Bridging the gap, a foundation in core values allows civil servants to go beyond the limitation of strict laws. This ethical framework empowers them to make sound decisions and improve administrative effectiveness. তো যেটো গ্যাপ আছে সেইটো ব্ৰিজ কৰিব লাগিব ঠিক আছে আৰু সেইটো দায়িত্ব কাৰ চিভিল সাৰ্ভেণ্ট চিভিল সাৰ্ভেণ্টবিলাকক কি বুলি কোৱা হয় গভৰ্ণমেণ্ট আৰু পাব্লিকৰ ব্ৰিজ তাৰ মাজৰ ব্ৰিজখন বুলি কোৱা হয় গভৰ্ণমেণ্টে কি কি পলিচি আনিছে কি কি স্কিম আনিছে সেইবোৰ পাব্লিকৰ মাজত ইমপ্লিমেণ্ট কোনে কৰে বিউৰোক্ৰেটছবিলাকে কৰে চিভিল সাৰ্ভেণ্টবিলাকে কৰে আৰু পাব্লিকৰ যিবোৰ প্ৰব্লেম আছে কমপ্লেইণ্ট আছে সেইবোৰ তেওঁলোকে কাক দিয়ে বিউৰোক্ৰেটছবিলাকক দিব তেওঁলোকে গৈ পেলাই কি কৰিব লাগিব যিবোৰ পলিচি মেকাৰ আছে তেওঁলোকক জনাব লাগিব পলিটিকেল লিডাৰবিলাকক জনাব লাগিব তাৰপিছত সেই নিডটো বা সেই কমপ্লেইনটো এড্ৰেছ কৰিবৰ কাৰণে সেইমতে ডিচিশ্যন লোৱা হ'ব ঠিক আছে তো ইনফৰ্মেশ্যনটো এক্সচেঞ্জ কোনে কৰি আছে মাজৰ ব্ৰিজ কোন চিভিল সাৰ্ভেণ্টবিলাক তো তেওঁলোকে ইথিকেল ভেলুবোৰ এডপ্ট কৰাটো খুবেই ইম্পৰ্টেণ্ট সেইবোৰ ইনকেলকুলেট কৰাটো খুবেই ইম্পৰ্টেণ্ট কাৰণ যদি ব্ৰিজখন যদি ভাল নহয় তেনে মানুহ অহা যোৱা কেনেকৈ কৰিব এতিয়াও কিছুমান গাঁৱত ব্ৰিজৰ নামত বাঁহ বান্ধি পেলাই থৈ দিছে এডাল বাঁহৰ ওপৰতে মানুহ অহা যোৱা কৰি আছে ঠিক আছে গোটেই ব্ৰিজখন আমি পকা বনাব লাগিব মজবুত বনাব লাগিব আহল বহল বনাব লাগিব যাতে মানুহ সৰবৰাহ কৰিব পাৰে গভৰ্ণমেণ্ট আৰু পাব্লিকৰ মাজত যাতে ৰিলেশ্যনটো ভাল হৈ থাকে পাব্লিকৰ যাতে ট্ৰাষ্টটো গভৰ্ণমেণ্টৰ ওপৰত থাকে তাৰ কাৰণে চেষ্টা কোনে কৰিব লাগিব চিভিল সাৰ্ভেণ্টে Maintaining neutrality, even with strong personal political views, civil servant must remain neutral. তো চিভিল সাৰ্ভেণ্টবিলাকে প্ৰফেশ্যনেল এথিক্সটো ফ'ল' কৰিব লাগিব তাত তেওঁলোকে নিজৰ পাৰ্চনেল অপিনিয়ন পইণ্ট অফ ভিউ দিয়াৰ দৰকাৰ নাই যিখিনি ৰুল ৰেগুলেশ্যন অৰ্ডাৰ আহিছে SOP আহিছে সেইখিনি লাইন বাই লাইন ফ'ল' কৰিব লাগিব ইন লেটাৰ এণ্ড স্পিৰিট ঠিক আছে তাতে তেওঁলোকে নিজৰ এম্পেথিও ৰাখিব লাগিব তো কাৰোবাৰ যদি পাৰ্চনেল পলিটিকেল ভিউ আছে তেওঁ কিন্তু নিজৰ কামৰ ক্ষেত্ৰত চিভিল সাৰ্ভেণ্টজনে সেইটো নিউট্ৰেল কৰি ৰাখিব লাগিব নন পাৰ্টিচানশ্বিপ মিনছ ইম্পাৰ্চিয়েলিটি টুৱাৰ্ডছ অল পলিটিকেল গ্ৰুপছ এনশ্বৰিং ডিচিশ্যনছ আৰ মেড ফৰ পাব্লিক গুড নট ইনফ্লুৱেঞ্চ বাই পাৰ্টি এফিলিয়েশ্যন ঠিক আছে তো নন পাৰ্টিচানশ্বিপ মানে কি বুলি কৈছে যে সকলো ধৰণৰ যিমানবিলাক পলিটিকেল গ্ৰুপ আছে সেইবিলাকৰ প্ৰতি ইম্পাৰ্চিয়েলিটি থাকিব লাগিব কোনো এটা পলিটিকেল গ্ৰুপৰ আইডিঅ'লজিৰ সৈতে তুমি হয়তো তোমাৰ আইডিঅ'লজি সেই পলিটিকেল গ্ৰুপৰ আইডিঅ'লজিৰ লগত মিলি যাব পাৰে তুমি তাৰ প্ৰতি অকণমান ইনক্লাইন হ'ব পাৰা কিন্তু তুমি তোমাৰ কামৰ ক্ষেত্ৰত যেতিয়া তুমি নিজৰ ডিউটিটো ডিছচাৰ্জ কৰিবা তেতিয়া তুমি ইম্পাৰ্চিয়েলিটি ৰাখিব লাগিব ঠিক আছে কেৱল পাব্লিক ইণ্টাৰেষ্টৰ কথাটো ফ্ৰণ্টত ৰাখি পেলাই নিজৰ কামবোৰ কৰি যাব লাগিব ফৰ ইনষ্টেন্স এ চিভিল ইঞ্জিনিয়াৰ working on a bridge project prioritize safety standard and public benefit over political pressure to favor a specific contractor leading to a more durable and reliable bridge তো এজন চিভিল ইঞ্জিনিয়াৰ আছে তেওঁ এটা ব্ৰিজখন বনাব লাগে তাৰ তদাৰক কৰি থাকিব ঠিক আছে এটা সেই কণ্ট্ৰেক্টৰ এজনক সেই কামটো দিব লাগে যে তই ব্ৰিজখন বনা এটা সি এনেকুৱা এজন কণ্ট্ৰেক্টৰকে দিব যিয়ে ব্ৰিজখন বৰ ধুনীয়াকৈ বনাই দিব পাৰে দলংখন এখন ভাল দলং বনায় মজবুত দলং বনায় কিন্তু যিজন পলিটিকেল লিডাৰ আছে MP বা MLA তেওঁ মানে কি কৰি আছে সেই চিভিল ইঞ্জিনিয়াৰজনক প্ৰেছাৰ দি আছে যে এই দলং বনোৱা কামটো তুমি কি কৰা মোৰ চিনাকি এইজন কণ্ট্ৰেক্টৰত দি দিয়া বা মোৰ ৰিলেটিভ এই কণ্ট্ৰেক্টৰজনক দি দিয়া
এতিয়া সেই কণ্ট্ৰেক্টৰজনে হয়তো পইচা খোৱা ধান্দা মাৰিব পাৰে, যিখন দলং বনাব ইমান এটা মজবুত নবনাব, ল' কোৱালিটি মেটেৰিয়েল ইউজ কৰিব পাৰে, ফলত দলংখন বেছিদিন নিটিকিব, ৰাইট। তো চিভিল ইঞ্জিনিয়াৰজনে কি কৈছে, সেই পলিটিকেল যিজন লিডাৰ আছে তেওঁৰ কথা শুনা নাই, তেওঁ এনেকুৱা এজন কণ্ট্ৰেক্টৰকে দিছে ব্ৰিজখন বনাবৰ কাৰণে, যি এখন মজবুত ব্ৰিজ বনাব, যাৰ পইচা খোৱা কোনো ধৰণৰ ধান্দা নাই, তেতিয়াহে এখন ডিউৰেবল আৰু ৰিলায়েবল ব্ৰিজ তৈয়াৰ হৈ উঠিব। তো তেনেকুৱা ধৰণৰ তুমি নিউট্ৰেলিটি ৰাখিব লাগিব নিজৰ কামত, তেতিয়াহে পাব্লিকৰ ভালটো হ'ব। এতিয়া আমাৰ প্ৰথমটো ভেলু কথা আমি ডিছকাছ কৰোঁ। ইণ্টিগ্ৰিটি কথা কৈছে, ইণ্টিগ্ৰিটি উইদাউট নলেজ ইজ উইক এণ্ড ইউজলেছ, বাট নলেজ উইদাউট ইণ্টিগ্ৰিটি ইজ ডেঞ্জাৰাছ এণ্ড ড্ৰেডফুল। ছেমুৱেল জনছন। তো ছেমুৱেল জনছনে কৈছে যে ইণ্টিগ্ৰিটি উইদাউট নলেজ, তোমাৰ যেনে জ্ঞান নাই, জ্ঞানশূন্য মানুহৰ ইণ্টিগ্ৰিটি কি হ'ব, উইক আৰু ইউজলেছ হ'ব। বাট নলেজ উইদাউট ইণ্টিগ্ৰিটি ইজ ডেঞ্জাৰাছ এণ্ড ড্ৰেডফুল। আৰু তুমি মানুহ ইণ্টেলিজেণ্ট হয়, ঠিক আছে, কিন্তু সেই ইণ্টেলিজেঞ্চটো তুমি আকৌ মানুহৰ ভালৰ কাৰণে ইউজ কৰা নাই, বেয়া কাৰণেহে ইউজ কৰিছা। এক্সাম্পল লাডেন, বিন লাডেনে কি কৈছিলে, সি মানুহটো ইঞ্জিনিয়াৰ আছিলে, কিন্তু সি গৈ পেলাই নিজৰ নলেজটো, ইণ্টেলিজেঞ্চটো মানুহৰ ভালৰ কাৰণে ইউজ কৰিলে জানো, নকৰিলে। সি গৈ পেলাই সন্ত্ৰাসবাদী জইন হৈ গ'ল, টেৰৰিজম ফেলালে। তো নিজৰ ইণ্টেলিজেঞ্চখিনি বেয়া কামৰ কাৰণে ইউজ কৰিলে। গতিকে নলেজ থাকিলে, তোমাৰ ইণ্টেলিজেঞ্চ থাকিলেও তুমি ইণ্টিগ্ৰিটি ৰাখিব লাগিব, ইথিকেল মৰেল যিখিনি প্ৰিন্সিপাল আছে সেইখিনি ফ'ল' কৰিব লাগিব। আৰু কাৰোবাৰ যদি ইণ্টিগ্ৰিটি আছে, নিজৰ মৰেল প্ৰিন্সিপালখিনি ফ'ল' কৰে, কিন্তু কেনেকুৱা ধৰণৰ মৰেল প্ৰিন্সিপাল থাকিব, তাৰ যদি নলেজে নাই, সি ভাল কি বেয়া কি যদি বুজিয়ে নাপায়, সি হয়তো বেয়াটোকে ফ'ল' কৰিব পাৰে। তো ইণ্টিগ্ৰিটি থাকিলেই নহ'ব, নলেজো থাকিব লাগিব, নলেজ থাকিলেই নহ'ব, ইণ্টিগ্ৰিটিও থাকিব লাগিব, দুয়োটা এইটো সিটোৰ লগত জড়িত হৈ আছে। ইণ্টিগ্ৰিটি ইজ চুজিং ইয়ৰ থটছ এণ্ড একশ্যনছ বেছড অন ভেলুজ ৰাডাৰ দেন পাৰ্চনেল গেইন। ক্ৰিছ কাৰ্চাৰ। তো ইণ্টিগ্ৰিটি কি হয়, তোমাৰ থট আৰু একশ্যনবোৰ তুমি নিজে চুজ কৰিব লাগিব, ঠিক আছে। লাইফ ইজ অল এবাউট চইচ, তুমি কেনেকুৱা ধৰণৰ চইচ কৰা। তো ইণ্টিগ্ৰিটি, তোমাৰ থট আৰু একশ্যনবোৰ তুমি নিজে চুজ কৰিব লাগিব, তাৰ কাৰণে তুমি ইম'চনেল ইণ্টেলিজেঞ্চো ইউজ কৰিব লাগিব, নিজে ছেল্ফ এৱাৰ হৈ থাকিব লাগিব যে তোমাৰ মাইণ্ডত কেনেকুৱা ধৰণৰ থটবোৰ আহি আছে। এতিয়া আমাৰ দিনটোত বহুত থট আহি থাকে, ৰাইট, ইটোৰ পিছত সিটো থটৰ বম্বাৰ্ডিং হৈ থাকে। তো সেই তেনেকুৱা ধৰণৰ থটবোৰ কোনবোৰ ভাল কোনবোৰ বেয়া, সেইটো আমি নিজে বিচাৰ কৰিব লাগিব। বেয়া থটবোৰ আমি এলিমিনেট কৰিব লাগিব আৰু ভাল থটবোৰ আনিবৰ কাৰণে চেষ্টা কৰিব লাগিব, ঠিক আছে। কাৰণ থটবিলাকে আমাৰ কি কৰিব, আমাৰ একশ্যনটো ছেপ দিব। তো ইণ্টিগ্ৰিটি হৈছে নিজৰ ভাল থট আৰু একশ্যনবোৰ চুজ কৰা, ঠিক আছে। আৰু সেইবোৰ কিহৰ ওপৰত হ'ব, ভেলুবোৰৰ ওপৰত বেছ কৰি হ'ব, ৰাডাৰ দেন পাৰ্চনেল গেইন। তো যদি তোমাৰ গ্ৰেট অভাৰ মানি আহি গৈছে, তুমি পইচা সম্পত্তিক লৈ বহুত লোভীয়া, তেন্তে তোমাৰ থটবোৰো তেনেকুৱা কাৰাপ্টে আহিব, ঠিক আছে। লোভীয়াটো লোভটো এটা লিমিটলৈকে ভালেই আছে, মানুহে লোভ কৰে কাৰণে পইচা ইনকাম কৰে ন। যদি মানুহৰ লোভ অকণো বাসনা অকণ নাথাকিলেহেঁতেন, কোনো আশা আকাংক্ষা নাথাকিলেহেঁতেন, মানুহে একো নকৰিলেহেঁতেন। মানুহক অলপ হ'লেও লোভ থাকিব লাগে, কিন্তু সেই লোভটো জোখতকৈ বেছি হৈ গ'লে বেয়া। মানুহৰ লোভ আছে যে সেই লোভহে কৰিছে আৰু যে মই পইচা ইনকাম কৰিম, ডাঙৰ গাড়ী এখন ল'ম, বিদেশ ভ্ৰমণলৈ যাম, সপোন এটা দেখিছে, লোভ অকণ কৰিছে, ঠিক আছে। নিজে সৎ পথে ইনকাম কৰিছে ভাল, কিন্তু তাৰ লোভটো অত্যাধিক হৈ গৈছে, তেতিয়া সি একদম হাজাৰ হাজাৰ কোটি টকা স্কেম কৰি দিব। সেইটোৱে লোভ থাকিব লাগে, কিন্তু লিমিটেডত। সেইকণ লোভে মানে তোমাৰ নিজৰ উন্নতি হোৱাতে তোমাক সহায় কৰিব। তো ইয়াত নিজৰ পাৰ্চনেল গেইনৰ কথা নাভাবি আমি পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিব লাগিব। তাৰ কাৰণে আমি কেনেকুৱা ধৰণৰ থট আহে সেইটো আমি নিজে বিশ্লেষণ কৰি চাব লাগিব, কাৰণ সেই থটটো আমাৰ একশ্যনটো ছেপ দিব। আৰু সেইটো হৈছে ইণ্টিগ্ৰিটি। ইণ্টিগ্ৰিটি মিনছ এডপ্টিং চিমিলাৰ ষ্টেণ্ডাৰ্ড অৰ মৰেল প্ৰিন্সিপালছ ইন চিমিলাৰ চিটুৱেশ্যনছ এক্ৰছ টাইম। ইট ইজ দ্য কোৱালিটি অফ বিং অনেষ্ট, হেভিং ষ্ট্ৰং মৰেল প্ৰিন্সিপালছ, আনউইলিং টু চেঞ্জ। তো কোনো কাৰণতে তুমি নিজৰ মৰেল প্ৰিন্সিপালবোৰ ইয়াত কম্প্ৰমাইজ কৰিব নোৱাৰা, যেনেকুৱা ধৰণৰ চিটুৱেশ্যনে নাহওক কিয়। ভাল চিটুৱেশ্যন আছে, তাতো তুমি মৰেল প্ৰিন্সিপালবোৰ ফ'ল' কৰি গৈছা, আৰু বহুত বেয়া চিটুৱেশ্যন আহিছে, ডিফিকাল্ট চিটুৱেশ্যন আহিছে, চেলেঞ্জেছ আহিছে, প্ৰেছাৰ পৰিছে, তথাপিও যাতে তুমি নিজৰ যিবোৰ মৰেল প্ৰিন্সিপাল আছে তাৰ পৰা আঁতৰি নোযোৱা, ঠিক আছে। কেৰেক্টাৰিষ্টিক অফ পাৰ্চন উইথ ইণ্টিগ্ৰিটি। তো যিবোৰ মানুহৰ ইণ্টিগ্ৰিটি আছে
সেইবোৰ মানুহৰ কেৰেক্টাৰিষ্টিক কেনেকুৱা হয় সেইটো চাওঁ। এইখিনি যদি শিকোঁ তাতে কেনেকুৱা ধৰণৰ কেৰেক্টাৰিষ্টিক থাকে সেইবোৰ আমিও নিজৰ লাইফত আনিব পাৰোঁ। নিজৰ পাৰ্চনেলিটিত সেইবোৰ কেৰেক্টাৰিষ্টিক ইণ্টিগ্ৰেট কৰিবলৈ চেষ্টা কৰিব পাৰোঁ। ঠিক আছে, সেইবোৰ আমাক কি কৰিব, এজন ভাল মানুহ হ'বলৈ সহায় কৰিব, এজন ভাল চিভিল ছাৰ্ভেণ্ট হ'বলৈ সহায় কৰিব। তো APSC কাৰণে যদি পঢ়ি আছা আৰু ইথিক্স পঢ়া নাই তেন্তে তোমাৰ লোকচান আছে। যেতিয়া পাৰ্চনেলিটি টেষ্ট ল'ব তাতে তোমাৰ পাৰ্চনেলিটিটো ওলাই পৰিব, তুমি ইথিকেল হয়নে নহয়। তাত তুমি মুখা পিন্ধি যাব নোৱাৰা। তাত সেই 15 মিনিট আধা ঘণ্টাৰ ভিতৰতে যিকেইজন এক্সপিৰিয়েঞ্চ মানুহ থাকে তোমাৰ আচল ৰূপটো উলিয়াই দিব। ঠিক আছে, তাত তুমি মুখা পিন্ধি যাব নোৱাৰা। তাত তুমি মানুহটো কেনেকুৱা সিহঁতে উলিয়াই দিব। গতিকে সেইবোৰ তুমি নিজে নিজৰ কেৰেক্টাৰত আনিবলৈ চেষ্টা কৰিব লাগিব। কিছুমানৰ জন্মগত থাকে, কিছুমানে লাইফৰ এক্সপিৰিয়েঞ্চৰ পৰা শিকে, আৰু আমি তেনেকৈ শিকিব লাগিব। কিছুমানতো আমাৰ গাত ভাল কেৰেক্টাৰ আছেই। ঠিক আছে, সকলোৰে তাত ভাল কেৰেক্টাৰ আছে, বেয়া কেৰেক্টাৰো আছে। যিমান পাৰি সেই বেয়া কেৰেক্টাৰবোৰ আমি মিনিমাইজ কৰিব লাগিব আৰু ভাল কেৰেক্টাৰবোৰ নাৰিছ কৰিব লাগিব। কেৰেক্টাৰিষ্টিক অফ পাৰ্চন উইথ ইণ্টিগ্ৰিটি, ইথিকেল ডিচিশ্যন মেকিং। যাৰ ইণ্টিগ্ৰিটি আছে সি ভালকৈ ডিচিশ্যন মেকিং কৰিব পাৰে, ইথিকেল ডিচিশ্যন মেকিং কৰিব পাৰে। দে হেভ এ ষ্ট্ৰং মৰেল কম্পাছ এণ্ড চুজ এ কোৰ্চ অফ একশ্যন বেছড অন হোৱাট ইজ ৰাইট ইভেন ইট ইজ ডিফিকাল্ট। তো যিটো সত্য হয়, যিটো শুদ্ধ হয় সেইটো একশ্যনে তেওঁলোকে ল'ব, যদিও সেইটো ডিফিকাল্ট একশ্যন তথাপিও তেওঁলোকে ল'ব। তেওঁলোকৰ এটা ষ্ট্ৰং মৰেল কম্পাছ থাকে। আমাৰ যে কওঁ যে গাট ফিলিং থাকে, গাট ফিলিং ৰাইট, আমাক কৈ থাকে এইটো কৰিবি এইটো নকৰিবি। কাইলৈ পৰীক্ষা, আজি মুভি এখন চাব যাওঁ, নাযাওঁ নেকি, মনটোৱে ক'ব নালাগে যাব নেকি, অকণমান ৰিভিজনে কৰ নেকি। তো সেইটো আমাৰ মৰেল কম্পাছ, তো মনটোৱে যিটো ক'ব। ঠিক আছে, তো যাৰ ইণ্টিগ্ৰিটি থাকে তাৰ ষ্ট্ৰং মৰেল কম্পাছ থাকে, সেইটোৱে তাক ডাইৰেকশ্যন দি থাকে কোনটো ভাল কোনটো বেয়া। ঠিক আছে, আৰু সেই ভালটোৰ প্ৰতি সি কি কয় সেই ভালটোকে কৰি থাকে, যিমানে বেয়া চিটুৱেশ্যন নহওক কিয়। ভাল চিটুৱেশ্যনত চবেই ভাল ডিচিশ্যনটো ল'ব, কিন্তু যেতিয়া বেয়া চিটুৱেশ্যন আহিব, ডিফিকাল্ট চিটুৱেশ্যন আহিব, চেলেঞ্জিং টাইমছ আহিব, তেতিয়াহে তোমাৰ আচল কেৰেক্টাৰটো টেষ্ট লোৱা যাব। তুমি কেনেকুৱা কেৰেক্টাৰ মানুহ, নিজৰ প্ৰিন্সিপালখিনি ধৰি ৰাখিব পাৰিছানে নাই। লাইফৰ বহুত চিটুৱেশ্যন আহিব য'ত লোভে তোমাক টানিব, মোহে টানিব। ঠিক আছে, কামে টানিব, ক্ৰোধ, লোভ, মোহ, কাম, ক্ৰোধ, মদ আৰু মাৎসৰ্য, সেইবোৰে তোমাক টানিব, বেয়া কাম কৰিবলৈ বাধ্য কৰিব। কিন্তু তেতিয়া তুমি মৰেল যিটো প্ৰিন্সিপাল আছে সেইবোৰ ফ'ল' কৰি থাকিব লাগিব, তাৰপৰা আঁতৰি যাবলৈ নহ'ব। সেইটো হৈছে তোমাৰ ইণ্টিগ্ৰিটি। এক্স কনচিষ্টেণ্টলি উইথ দেয়াৰ ভেলুজ, দে ফ'ল' থ্ৰু অন দেয়াৰ চইচেছ এণ্ড লিভ একৰ্ডিং টু দেয়াৰ বিলিফ ইভেন ৱেন ইটছ ইনকনভিনিয়েণ্ট। তো ইণ্টিগ্ৰিটি থকা মানুহে কেতিয়াও নিজৰ ভেলুবোৰৰ লগত কম্প্ৰমাইজ নকৰে। ঠিক আছে, সেই ভেলুবোৰৰ কনচিষ্টেণ্টলিয়ে নিজৰ একশ্যনবোৰ লৈছে। যিমানে বেয়া চিটুৱেশ্যন নহওক কিয়, যিমানে লাইফটো ইনকনভিনিয়েণ্ট হৈ নাযাওক কিয়, সিহঁতে নিজৰ বিলিফটোৰ পৰা আঁতৰি নাহে। ঠিক আছে, অনেষ্ট এণ্ড ট্ৰুথফুল, দে আৰ ট্ৰাষ্টৱৰ্থি এণ্ড এক্ট উইথ ইণ্টিগ্ৰিটি ইন দেয়াৰ ৱৰ্ডছ এণ্ড একশ্যন। তো সিহঁত বহুত ট্ৰাষ্টৱৰ্থি হয় আৰু সিহঁতে নিজৰ ৱৰ্ড আৰু একশ্যনত ইণ্টিগ্ৰিটি ৰাখে, মানে মুখেৰে যিটো ক'ব সেইটোৱে কৰিব, নিজৰ কথা ৰাখিব পাৰে, অনেষ্ট হয়, ট্ৰুথফুল হয়। এক্সাম্পল, ছিনিয়ৰ IAS অফিচাৰ অশোক খেমকা হেজ শ্ব'ন প্ৰফেশ্যনেল ইণ্টিগ্ৰিটি উইথ কনচিষ্টেঞ্চি ইন হিজ থট একশ্যন এণ্ড হেজ চুজেন এ ৰাইট কোৰ্চ অফ কণ্ডাক্ট। তো এজন এক্সাম্পল এটা দিছে IAS অফিচাৰ, ছিনিয়ৰ IAS অফিচাৰ অশোক খেমকা, তেখেতে প্ৰফেশ্যনেল ইণ্টিগ্ৰিটি মেইনটেইন কৰিব পাৰিছে। ৰাইট, এতিয়া বহুত অফিচাৰ পাবা যাৰ এগেইনষ্টত কাৰাপশ্যনৰ এলিগেশ্যন থাকিব, বহুত এনেকুৱা সৎ অফিচাৰো পাবা। ঠিক আছে, যিয়ে ভাল কাম কৰি মানুহৰ মাজত বহুত পপুলাৰ হৈছে। ৰিচেণ্টলি ACS নপুৰ পৰা তেওঁৰ ঘৰৰ পৰা 1.6 কৰোৰ ঘোচখোৰ, মানে ঘোচত লোৱা পইচা ধৰা পৰিছে, কাৰাপশ্যনৰ কেছত তেখেত ফচিছে। কিন্তু নগাঁৱৰ এতিয়া বৰ্তমান IAS অফিচাৰ DC দেৱাশীষ শৰ্মা ডাঙৰীয়া, তেখেতে কিমান পপুলাৰ মানুহৰ মাজত, কাৰণ তেওঁলোকৰ ইণ্টিগ্ৰিটি আছে, কিছুমান ভেলু আছে, যিবিলাকে মানুহৰ মন জয় কৰিবলৈ সক্ষম হৈছে। এনেকুৱা ভাল ভাল কাম কৰিছে যে মানুহৰ মাজত তেওঁলোক সন্মান পাইছে, ৰেচপেক্ট পাইছে, মৰম পাইছে। তো সেইবোৰ তেনেকুৱা ধৰণৰ যিবোৰ সৎ অফিচাৰ আছে, ভাল অফিচাৰ আছে, সেইবোৰক আমি ফ'ল' কৰিব লাগিব।
takes responsibility for their choices. They are accountable for their decisions and actions regardless of the outcome. তো সিহঁতে নিজৰ চইচবোৰৰ কাৰণে ৰেছপনচিবিলিটি ল'ব লাগিব ঠিক আছে নিজৰ যিবোৰ ডিচিশ্যন আছে একশ্যন আছে সেইবোৰৰ কাৰণে তেওঁলোক একাউণ্টেবল হ'ব লাগিব আউটকামটো যিয়ে নাহক কিয় Example, Abraham Lincoln and Mahatma Gandhi were exemplary leaders who were famous for their integrity, were both in times of crisis stuck to their values such as abolition of slavery and non-violence respectively. তো এনেকুৱা ধৰণৰ কিছুমান এক্সাম্পল ক্ৰিয়েট কৰি যোৱা লিডাৰৰ উদাহৰণ আমি দিব পাৰোঁ এব্ৰাহিম লিংকন যিয়ে স্লেভেৰীটো এবলিছ কৰি দিছিলে তাৰ কাৰণে তেওঁক এছাচিনেটো কৰা হৈছিলে তো তেখেতৰ মানে সেইটো ভেলু আছিলে যে স্লেভেৰীটো বেয়া হয় সমাজৰ কাৰণে বেয়া ব্যৱস্থা সেইটো আমি আঁতৰাই এৰিম তো তেওঁ এই ডিচিশ্যনটোৰ এগেইনষ্টত বহুতে প্ৰটেষ্ট কৰিছিলে ৰাইট বিশেষকৈ হোৱাইটবিলাকে বহুতে প্ৰটেষ্ট কৰিছিলে তো তেনেকুৱা ধৰণৰ ক্ৰাইচিছৰ মাজতো তেওঁ কি কৰিলে নিজৰ যিটো ভেলু আছিলে নিজৰ যিটো বিলিফ আছিলে সেইটো ধৰি ৰাখিছিলে আৰু তাৰ ওপৰত একশ্যন লৈছিলে ঠিক তেনেদৰে মহাত্মা গান্ধীৰ কথা কৈছে মহাত্মা গান্ধীয়ে নন ভাইলেন্স প্ৰেক্টিছ কৰে তো যেতিয়া নন কপাৰেশ্যন মুভমেণ্ট হৈছিলে 1920 তেতিয়া মানুহে ভাবিছিলে এতিয়া আমি স্বাধীনতা লাভ কৰিয়ে যাম আৰু কিন্তু 1922 চৌৰি চৌৰা কাণ্ড হৈ গ'ল তাত পুলিচবিলাকক পুলিচ ষ্টেচনত সোমোৱাই পেলাই জ্বলাই দিলে ভাইলেন্স হৈ গ'ল তাত তো যেতিয়াই দেখিলে মুভমেণ্টৰ ভাইলেন্সৰ ৰূপ লৈছে মহাত্মা গান্ধীয়ে সেইটো কল অফ কৰি দিলে নন কপাৰেশ্যন মুভমেণ্টটো তাত ৰখাই দিলে তেতিয়া বহুতে কি কৈছিলে গান্ধীক ক্ৰিটিচাইজ কৰিছিলে যে আপুনি কিয় ৰখাই দিলে ভাইলেন্স অকণ হৈছে হ'ব আৰু ঠিক আছে আমাৰ ওপৰত ইমান অত্যাচাৰ হৈছে সেইকাৰণে সিহঁতে ৰিপ্লাই দিছে তেনেকুৱা ধৰণৰ ৰেটেলিয়েট কৰিছে আপুনি যদি নৰখালেহেঁতেন আমি স্বাধীনতা লাভ কৰোঁৱেই এতিয়াই কিন্তু গান্ধীজীয়ে মানে নিজৰ বিলিফ আছিলে যে আমি যিখন দেশ বনাম সেইখন আমি ভাইলেন্সৰ ফলত নবনাওঁগৈ নন ভাইলেন্স ফ'ল' কৰিহে আমি দেশ এখন গঠন কৰিম তেতিয়াহে সেই দেশখনৰ শান্তিৰ প্ৰতিষ্ঠা হ'ব ঠিক আছে ৱেলফেয়াৰ হ'ব উন্নতি হ'ব তো গান্ধীজীয়ে নিজৰ যিটো ভেলু আছিলে বিলিফ আছিলে সেইটোৰ পৰা আঁতৰি যোৱা নাছিলে আৰু ক্ৰাইচিছ টাইমতো তেওঁ নিজৰ ইণ্টিগ্ৰিটিটো মেইনটেইন কৰিছিল তেনেকুৱা ধৰণৰ উদাহৰণ আমি দিব পাৰোঁ আৰু তাৰ পৰা আমি শিকিব পাৰোঁ কমপ্লিট ৰিফিউজেল টু বি কম্প্ৰমাইজড এ কি টেষ্ট অফ ইণ্টিগ্ৰিটি ইজ দ্য এবিলিটি টু ৰেজিষ্ট প্ৰেছাৰ টেম্পটেশ্যন অৰ থ্ৰেটছ ডেট ছিক টু মেক এ পাৰ্চন এক্ট এগেইনষ্ট দেয়াৰ ভেলুজ অৰ ডিউটিছ ইয়াৰ পৰা 2017 চনত কুৱেশ্যন এটা আহি গৈছে যে যেতিয়া আমাৰ ওপৰত প্ৰেছাৰ পৰিব আমাৰ ওপৰত টেম্পটেশ্যন আহিব আমাৰ ওপৰত থ্ৰেট আহিব তেতিয়া আমি আমাৰ মৰেল যিবোৰ প্ৰিন্সিপাল আছে সেইবোৰ আমি কম্প্ৰমাইজ কৰিব লাগেনে তেনেকুৱা ধৰণৰ সেই কনচেপ্টটোৰ ওপৰতে বহুতকেইটা কেছ ষ্টাডিও দেখিবলৈ পাব তো তেনেকুৱা সেই কনচেপ্টটোতে কৈছে যে নাই আমি যদি ইণ্টিগ্ৰিটি ফ'ল' কৰোঁ আমি কোনো কাৰণতে নিজৰ মৰেল প্ৰিন্সিপালবোৰ কম্প্ৰমাইজ কৰিব নালাগে ঠিক আছে তাৰ উদাহৰণ এটাও দিছে এছ মঞ্জুনাথ এন ইণ্ডিয়ান অইল কৰ্পৰেশ্যন অফিচাৰ ইজ এ পাৱাৰফুল এক্সাম্পল অফ আনকম্প্ৰমাইজিং ইণ্টিগ্ৰিটি তো ইণ্ডিয়ান অইল কৰ্পৰেশ্যন IOCLৰ অফিচাৰ আছিলে এছ মঞ্জুনাথ ঠিক আছিলে তো তেখেতে এনেকুৱা ধৰণৰ ইণ্টিগ্ৰিটিৰ উদাহৰণ দিছিলে কিনো আছিলে চাওঁ ৱাইল পষ্টেড ইন উত্তৰ প্ৰদেশ হি ডিটেক্টেড এণ্ড এক্টেড এগেইনষ্ট পেট্ৰল পাম্প চেলিং এডাল্ট্ৰেট ফিউল তো পেট্ৰল পাম্পবিলাকত দেখিছেনে কেতিয়াবা কি কয় সিহঁতে পেট্ৰলৰ পানী মিক্স কৰি দিব বা পেট্ৰলৰ বেলেগ বস্তু মিক্স কৰি দিয়ে তো সেইবোৰ কি হয় এডাল্ট্ৰেট বুলি কোৱা হয় মানে সেইবোৰ পিয়'ৰ ফিউল নহয় তুমি পৰা 1 লিটাৰ যদি পেট্ৰল কিনা তাত 1 লিটাৰ পেট্ৰলে নাথাকে হয়তো 750 ml পেট্ৰল থাকিব বাকী 250 ml ৱাটাৰ থাকিব তো সেই পেট্ৰলে তোমাক কি কয় ইমানখিনি এফিচিয়েঞ্চি দিব নোৱাৰে ঠিক আছে তো তুমি পইচা দি আছা কিন্তু তুমি যদি এনেকুৱা পানী মিহলোৱা পেট্ৰল কিনি থাকা তো তোমাৰ হাতত ধোকাধড়ি হৈ আছে নে নাই তোমাকতো ধোকা দি আছে তো সেই যেতিয়া মঞ্জুনাথে কি কৈছিলে এনেকুৱা ধৰণৰ উত্তৰ প্ৰদেশত কিছুমান পেট্ৰল পাম্প আছিলে যিবিলাকে এনেকুৱা এডাল্ট্ৰেট ফিউল বেচিছিলে তেওঁলোকৰ এগেইনষ্টত একশ্যন লৈছিলে তো সেই পেট্ৰল পাম্পৰ মানুহবিলাকে কি কৈছিলে তাৰ মালিকবিলাকে তেখেতক ৱাৰ্ণিং দিছিলে বহুত ঠিক আছিলে দাবী ধমকি দিছিলে ব্ৰাইবো দিছিলে কিন্তু সেইবোৰ তেওঁ ব্ৰাইবো গ্ৰহণ নকৰিলে লগতে ৱাৰ্ণিং আৰু ভয়ো দাবী ধমকি দিয়াৰ পিছত তেওঁ ভয় নাখালে তেওঁ
সেই পেট্ৰল পাম্পৰ মালিকবিলাকৰ এগেইনষ্টত একশ্যনবোৰ কণ্টিনিউ কৰি থাকিলে। তাৰ ফলত কি হ'ল 2005 চনত তেখেতক মাৰ্ডাৰ কৰি দিলে। ঠিক আছে, যেতিয়া পেট্ৰল পাম্প এটাত তেওঁ হেৰি কৰিব গৈছিলে, চিল কৰিবৰ কাৰণে গৈছিলে, কাৰণ পেট্ৰল পাম্পটো এনেকুৱা ধৰণৰ এডাল্টেড ফিউল হেৰি কৰিছিলে, বিক্ৰী কৰি আছিলে। তো তেখেতক মানে তেল ঢালি পেলাই জুই লগাই দিছিলে। তো তেখেতে নিজৰ ডিউটি কৰিবলৈ গৈ নিজৰ জীৱনটোৱে হেৰি কৰি দিছিলে, ছেক্ৰিফাইচ কৰি দিছিলে। তো এনেকুৱা ধৰণৰ উদাহৰণবোৰ আমি ল'ব পাৰোঁ। ঠিক আছে, নিজৰ ডিউটি কৰিবলৈ গৈ নিজৰ ছেক্ৰিফাইচ কৰি দিছে, ত্যাগ কৰি দিছে। এনেকুৱা ধৰণৰ উদাহৰণবোৰ খুব বিৰল আজিকালি। তো ইণ্টিগ্ৰিটি হৈছে হোৱাট ইউ থিংক, তুমি কি ভাবা, তোমাৰ থটবোৰ কেনেকুৱা ধৰণৰ আহিছে। যদি ভাল থট আহিছে তো সেইবোৰত ভাল একশ্যন ল'ব। হোৱাট ডু ইউ ডু, তোমাৰ একশ্যনবোৰ কেনেকুৱা। হোৱাট ইউ চে, তুমি কি কোৱা। ঠিক আছে, তুমি কি ভাবা, ভাল কথা ভাবিব লাগিব। হোৱাট ইউ চে, ভাল কথা ক'ব লাগিব। আৰু হোৱাট ইউ ডু, ভাল কাম কৰিব লাগিব। ভাল কথা ভাবিম, ভাল কথা ক'ম আৰু ভাল কথা কৰিম। ঠিক আছে, ভাল কাম কৰিম। সেইটো হৈছে তোমাৰ ইণ্টিগ্ৰিটি। ইণ্টিগ্ৰিটি এম্পাৱাৰ্ছ দ্য হিউমেন বিং। ইয়াৰ ওপৰত UPSC 2021 কুৱেশ্যন কৰি গৈছে যে ইণ্টিগ্ৰিটিয়ে হিউমেনছক আমাক কেনেদৰে এম্পাৱাৰ কৰে। মৰেল ক্লেৰিটি, ইণ্টিগ্ৰিটি হেল্পছ ডিষ্টিংগুইছ ৰাইট ফ্ৰম ৰং, এম্পাৱাৰ্ছ ইণ্ডিভিজুৱেল টু মেক ইথিকেল ডিচিশ্যন কনফিডেণ্টলি। তো ইণ্টিগ্ৰিটিয়ে তোমাক কি কৰিব, কোনটো ৰাইট কোনটো ৰং সেইটো ডিষ্টিংগুইছ কৰাত সহায় কৰিব। ঠিক আছে, ইথিকেল ডিচিশ্যন লোৱাত তোমাক সহায় কৰিব। এক্সাম্পল, এ চিভিল ছাৰ্ভেণ্ট ৰিফিউজিং এ ব্ৰাইব ডেছপাইট প্ৰেছাৰ। এজন চিভিল ছাৰ্ভেণ্টে ঘোচ নলয়, যদিও তেওঁক প্ৰেছাৰ দি থাকিব, ঘোচ লৈ পেলাই আমাৰ কামটো কৰি দিয়ে বা আমাৰ ওপৰত একশ্যন নল'বি। কিন্তু যাৰ ইণ্টিগ্ৰিটি আছে সেই চিভিল ছাৰ্ভেণ্টে কেতিয়াও ঘোচ নলয়। যেনেকৈ এছ মঞ্জুনাথে ঘোচ লোৱা নাছিলে। ঠিক আছিলে। কাৰেজ ইন এডভাৰ্চিটি এনেবল ষ্টেণ্ডিং আপ ফৰ ট্ৰুথ ইভেন ৱেন এলোন। এতিয়া চিভিল ছাৰ্ভেণ্টজন অকলে আছে। ঠিক আছে, এতিয়া এইটো পাৰ্চনেল ইছ্যু, তেওঁ পৰিয়ালক গৈ পেলাই তেওঁলোকৰ মাজতো মানে টেনশ্যন দিব বিচৰা নাই, এক্সট্ৰা প্ৰেছাৰ দিব বিচৰা নাই পৰিয়ালৰ মানুহক গৈ পেলাই, নিজৰ পৰিবাৰক গৈ পেলাই। তো তেখেতে নিজে অকলে সেই ডিচিশ্যনটো ল'ব লাগিব। তেনেকুৱা ধৰণৰ ছিটুৱেশ্যনত নিজে তেওঁ কি কৰিব লাগিব, ডিচিশ্যনটো ল'ব লাগিব। তেতিয়াই তেওঁ যিটো মৰেল আছে তাৰ পৰীক্ষা লোৱা হয়, তেওঁ যিটো কেৰেক্টাৰ আছে তাৰ পৰীক্ষা লোৱা হয়। তো তেনেকুৱা ধৰণৰ ছিটুৱেশ্যনত তেওঁ সাহস দেখুৱাব লাগিব, ৰেজিলিয়েঞ্চ দেখাব লাগিব, আৰু যিটো সত্য তাৰ কাৰণে তেওঁ ষ্টেণ্ড ল'ব লাগিব, আৰু নিজৰ ডিচিশ্যন একশ্যনৰ পৰা তাৰ ওপৰত বৰ্তি থাকিব লাগিব। তো কাৰেজ ইন এডভাৰ্চিটি, বিপদৰ সময়তো নিজৰ সাহস হেৰুৱাব নোৱাৰিব। এক্সাম্পল, মহাত্মা গান্ধীজ নন ভায়লেণ্ট ৰেজিষ্টেন্স বেছড অন ট্ৰুথ। ট্ৰাষ্ট এণ্ড ক্ৰেডিবিলিটি, ইণ্টিগ্ৰিটি বিল্ডছ ট্ৰাষ্ট ইন ৰিলেশ্যনশ্বিপ এণ্ড ইনষ্টিটিউশ্যনছ। তো ইণ্টিগ্ৰিটি থকাৰ কাৰণে তোমাৰ ৰিলেশ্যনশ্বিপত ট্ৰাষ্ট আহিব। ঠিক আছে, এই ল'ৰাটো ভাল দেই, সি কিন্তু মৰেল প্ৰিন্সিপালবোৰ কেতিয়াও ব্ৰেক নকৰে। ঠিক আছে, যিয়ে দেখিছে এইটো বেয়া কাম সি কেতিয়াও নকৰে, সি খালি ভাল কামটো কৰিব। তো মানুহক তোমাৰ ওপৰত ট্ৰাষ্ট কৰিবলৈ ল'ব, ই সদায় ভালৰ কাৰণে এডভকেট কৰে। পাব্লিকে তোমাৰ ওপৰত ট্ৰাষ্ট কৰিবলৈ ল'ব যে এই ডিচিশ্যন বহুত ভাল, এই এছপিজন বহুত ভাল কামটো হোৱাটো বিচাৰে, বেয়া কামক তেওঁলোকে একশ্যন লয়। ঠিক আছে, ইট ইনহেঞ্চেছ ওৱানছ ইনফ্লুৱেঞ্চ এণ্ড লিডাৰশ্বিপ, আৰু সিয়ে তোমাৰ লিডাৰশ্বিপ কোৱালিটিটো আগলৈ লৈ আহিব। এজন লিডাৰ হ'বলৈ হ'লে তুমি ইণ্টিগ্ৰিটি থাকিবই লাগিব, তুমি ভাল কি বেয়া কি সেইখিনি জানিব লাগিব, আৰু ভালটো তুমি তাৰ ওপৰত কাম কৰিব লাগিব, তেতিয়াহে বেলেগে তোমাক ফ'ল' কৰিব। এক্সাম্পল, এন অনেষ্ট টিচাৰ বিকামছ এ ৰ'ল মডেল ফৰ এ ষ্টুডেণ্ট। তো আমাৰ স্কুলত এনেকুৱা ধৰণৰ টিচাৰ আছিলে যাক আমি ৰ'ল মডেল হিচাপে লৈছিলোঁ। চবৰে লাইফত থাকে এজন টিচাৰ, ফেভৰেট টিচাৰ এজন থাকে যাক আমি ৰ'ল মডেল হিচাপে লওঁ, তেওঁৰ নিচিনা হ'বলৈ বিচাৰোঁ। ৰাইট। লং টাৰ্ম ছাকচেছ এনচিয়'ৰ্ছ ছাষ্টেইনেবল গ্ৰ'থ ৰুটেড ইন ইথিক্স ব্ৰিংছ পিচ অফ মাইণ্ড এণ্ড ইনাৰ ছেটিছফেকশ্যন। তো ছাষ্টেইনেবল গ্ৰ'থ আনিব তোমাৰ। ঠিক আছে, লং টাৰ্ম ছাকচেছ আনিব, কিন্তু তোমাৰ যদি কাৰাপশ্যন কৰা সেইটো শ্বৰ্ট টাৰ্ম ছাকচেছ, আৰু ভিজিলেঞ্চে যেতিয়া ধৰিব তোমাৰ ছাকচেছ খতম, ইমেজ খতম। ঠিক আছে, ইট ব্ৰিংছ পিচ অফ মাইণ্ড, আৰু যেতিয়া সৎ পথৰ ইনকাম কৰিবা, সদায় সত্যৰ লগত থাকিবা,
তুমি মনৰ এটা শান্তি পাবা, মানসিক শান্তি লাভ কৰিবা। ভুল কাম কৰিবা, যেতিয়া কাৰাপশ্যন কৰি থাকিবা তোমাৰ ভয় লাগি থাকিব, কোনদিনাখন ভিজিলেন্সে ৰেড মাৰিব, কোনদিনাখন ধৰা পৰিব ঠিক নাই, তোমাৰ ভয়ত থাকিবা, তুমি ৰাতি টোপনি নাহিব। সৎ কাম কৰি যোৱা ৰাতি টোপনি আহিব, ইনাৰ ছেটিছফেকশ্যন পাবা। এক্সাম্পল ইথিকেল বিজনেছেছ, আনলয়েল কাষ্টমাৰ্ছ এণ্ড লাষ্টিং ছাকচেছ। তো যিবোৰ ইথিকেল বিজনেছ আছে সেইবিলাকে লয়েল কাষ্টমাৰবিলাক আৰ্ণ কৰিব। এতিয়া যোনে পেট্ৰল পাম্পত পানী মিক্স কৰি পেলাই পেট্ৰল বেচি থাকে, এতিয়া টেঙা বজাৰত এবাৰহে বেচিব পাৰি। এবাৰ যদি গম পালে যে তাত পেট্ৰল পাম্পত পানী মিক্স কৰি আছে, তেতিয়া কি হ'ব, মানুহবোৰ তালৈ নোযোৱা হ'ব, এইডালে পানী মিক্স কৰে তাৰপৰা নিকিনিবি, ৰাইট। তো যিবোৰ ভাল কাষ্টমাৰ আছে তালৈ নোযোৱা হ'ব। তো কোনোবা যদি ইথিকেল বিজনেছ কৰিছে, পেট্ৰলৰ নামত পেট্ৰলে বেচি আছে, কেৰাচিন নামত কেৰাচিনে বেচি আছে, তো মানুহবিলাক তাৰ ওচৰতে যাব যে ই একো ধৰণৰ পানী মিক্স নকৰে, গাখীৰত পানী মিক্স নকৰে, ইয়াৰ পৰাই তই গাখীৰ ল'ব পাৰ। তো লয়েল কাষ্টমাৰবোৰ গোটাবলৈ সি সক্ষম হ'ব। তাৰ কাৰণে কি কৰিব লাগিব, ইথিকেল বিজনেছ কৰিব লাগিব, আৰু তাৰ ছাকচেছটো তেতিয়া লং লাষ্টিং হ'ব। টেঙা আম এবাৰ বেচিলে, মানুহে গম পাইছে টেঙা আম বেচিছে, তাৰপিছত মানুহে তাৰপৰা নিকিনা হ'ব আৰু তাৰ ছাকচেছটো শ্বৰ্ট টাৰ্ম। তো লং টাৰ্ম ছাকচেছৰ কাৰণে আমি ইণ্টিগ্ৰিটি থাকিব লাগিব। টাইপছ অফ ইণ্টিগ্ৰিটি, কেনেকুৱা ধৰণৰ ইণ্টিগ্ৰিটি থাকে? মৰেল ইণ্টিগ্ৰিটি, দিছ ৰেফাৰ্ছ টু বিং কনচিষ্টেণ্টলি অনেষ্ট ইন ইয়ৰ এপ্লিকেশ্যন অফ ৰাইট এণ্ড ৰং। তো তুমি কনচিষ্টেণ্টলি ৰাইট আৰু ৰং কি সেইটো তুমি বিচাৰ বিশ্লেষণ কৰিব লাগিব, আৰু ৰাইটৰ পথত সদায় তুমি থাকিব লাগিব। ইট গাইডছ হাউ ইউ জাজ ইয়ৰ চেল্ফ এণ্ড আদাৰ্ছ বেছড অন মৰেল প্ৰিন্সিপাল। তুমি নিজকে জাজ কৰিব লাগিব, তোমাৰ মৰেল প্ৰিন্সিপালবোৰ কেনেকুৱা, তোমাৰ কেনেকুৱা ধৰণৰ থট আহে, তাৰ ওপৰত তুমি কেনেকুৱা ধৰণৰ একশ্যন লোৱা, তাৰ ওপৰত তুমি নিজকে জাজ কৰিব লাগিব। তাৰ ওচৰত তুমি বেলেগক জাজ কৰিবা তেওঁৰ মৰেল প্ৰিন্সিপালবিলাকৰ ওপৰত, ঠিক আছে। এক্সাম্পল, বুদ্ধা emphasized the importance of purity in thoughts, words and actions, demonstrating unwavering commitment to this ethical standard. তো বুদ্ধাই কি কৈছিলে, আমাৰ চিন্তা ভাৱনা, মুখেৰে কি কওঁ, আমাৰ একশ্যন কি হ'ব, তাত পিউৰিটি থকাটো গুৰুত্ব দিছিলে, ঠিক আছিলে। আমি ভাল চিন্তা আনিব লাগে, সেই চিন্তাবিলাকে আমাৰ একশ্যনত ভাল একশ্যনৰ ৰূপ ল'ব, মুখেদি ভাল শব্দ ওলাব, ৰাইট। সেইবিলাকে ইভেঞ্চুৱেলি গৈ পেলাই আমাৰ কি হ'ব, হেবিট হ'বগৈ। তই ভাল চিন্তা ল'লে, ভাল একশ্যন ল'লে, তেতিয়া আমাৰ হেবিটটো ভাল হ'বগৈ। প্ৰফেশ্যনেল ইণ্টিগ্ৰিটি, দিছ মিনছ এক্টিং কনচিষ্টেণ্টলি এণ্ড উইলিংলি একৰ্ডিং টু দ্য ভেলুজ, ষ্টেণ্ডাৰ্ড এণ্ড নৰ্মছ অফ ইয়ৰ প্ৰফেশ্যন ইভেন ইন চেলেঞ্জিং চিটুৱেশ্যন। তো যিমানে চেলেঞ্জিং চিটুৱেশ্যন নাহক কিয়, ডিফিকাল্ট চিটুৱেশ্যন নাহক কিয়, সেই সময়তো তোমাৰ যিখিনি ভেলু আছে, তোমাৰ প্ৰফেশ্যনৰ যিখিনি নৰ্মছ আছে, তোমাৰ যিটো ষ্টেণ্ডাৰ্ড আছে, তাৰ লগত তুমি কেতিয়াও কম্প্ৰমাইজ নকৰিবা। এক্সাম্পল, সঞ্জীৱ চতুৰ্বেদী displayed professional integrity during his time as Chief Vigilance Officer at AIIMS Delhi by exposing major scams despite potential criticism. তো সঞ্জীৱ চতুৰ্বেদীয়ে কি কৰিছিলে, নিজৰ প্ৰফেশ্যনেল ইণ্টিগ্ৰিটি ডিছপ্লে কৰিছিলে। তেওঁ যেতিয়া চিফ ভিজিলেন্স অফিচাৰ আছিলে, তেতিয়া তেওঁ এইমছ দিল্লীত ৰেইড মাৰিছিলে, আৰু তাত যিবোৰ মেজৰ স্কিম হৈ আছিলে সেইবোৰ এক্সপ'জ কৰিছিলে। তাৰ কাৰণে তেওঁ বহুত পটেঞ্চিয়েল ক্ৰিটিচিজমো ফেচ কৰিবলগীয়া হৈছিলে, তথাপিও তেখেতে কি কৰিছিলে, নিজৰ ইণ্টিগ্ৰিটিটো মেইনটেইন কৰিবলৈ সক্ষম হৈছিলে। তেখেতৰ যিটো জব আছিলে, ডিউটি আছিলে, সেইটো তেওঁ কৰিছিলে। তেওঁ দেখিছে ইয়াত স্কেম হৈ আছে, ইয়াত কৰাপশ্যন হৈ আছে, তো তেওঁ জানে যে এইটো বেয়া কাম হৈ আছে, তো সেই বেয়া কামৰ এগেইনষ্টত তেখেতে একশ্যন লৈছে, কাৰণ তেওঁৰ ক্ষেত্ৰত সেইখিনি জুৰিডিকশ্যন আছে, পাৱাৰ আছে, অথৰিটি আছে, তো তেখেতে নিজৰ পাৱাৰৰ সদব্যৱহাৰ কৰিছে। কেতিয়াবা মানুহৰ দেখি থাকে বেয়া কাম হৈ আছে আৰু পাৱাৰো থাকে, কিন্তু তথাপিও একশ্যন নলয়, ভয় কৰি থাকে, তেতিয়াই কিন্তু তুমি নিজৰ মৰেল প্ৰিন্সিপালবোৰৰ লগত কম্প্ৰমাইজ কৰি দিছা। বেয়া হোৱা দেখিছা, তোমাৰ পাৱাৰো আছে তাৰ এগেইনষ্টত একশ্যন ল'বৰ কাৰণে, কিন্তু একশ্যন লোৱা নাই। ইণ্টেলেকচুৱেল ইণ্টিগ্ৰিটি, দিছ ইনভলভছ ৰেকগনাইজিং দ্য নিড ফৰ অনেষ্ট থিংকিং এণ্ড হোল্ডিং ইয়ৰ চেল্ফ টু দ্য ছেম ষ্টেণ্ডাৰ্ড ইউ এক্সপেক্ট ফ্ৰম আদাৰ্ছ। তো তুমি বেলেগৰ পৰা যেনেকুৱা ধৰণৰ বিহেভিয়াৰ এক্সপেক্ট কৰা, ঠিক আছে, তাৰ আগতে তুমি নিজৰ বিহেভিয়াৰটো তেনেকুৱা কৰিব লাগিব। তুমি যদি কথা বতৰা কওঁতে বেয়া শব্দ ইউজ কৰা, ঠিক আছে, বেলেগৰ কথা বতৰা কওঁতে তোমালোকৰ বেয়া শব্দ ইউজ কৰিব, ঠিক আছে। তুমি যদি মাৰ্জিত কাপোৰ পিন্ধি যোৱা, ভালছে কথা পাতা,
ঠিক আছে, মাৰ্জিত কথা বতৰা কোৱা, তেতিয়া বেলেগেও মানে কি কৰিব, তোমাৰ লগত কথা পাতোঁতে মাৰ্জিত শব্দ ইউজ কৰিব। তো তুমি কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰা, কেনেকুৱা ধৰণৰ এটিটিউড শ্ব' কৰা, সেইবোৰ মানে মানুহক এখন আইনা দেখুওৱাৰ দৰে, ঠিক আছে। তো সেইবোৰ মানুহ তোমাৰ আইনা দেখুৱাই গুচি যাব কিন্তু। তো তেনেকুৱা কথা। তো সেইকাৰণে তুমি বেলেগৰ পৰা যেনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ড বিহেভিয়াৰ এক্সপেক্ট কৰা, তুমিও তেনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ড বিহেভিয়াৰ শ্ব' কৰিব লাগিব। তো নিজকে যিমান ওপৰলৈ লৈ গৈ থাকিবা, পাৰ্চনেল গ্ৰ'থ কৰিবা, নিজৰ ষ্টেণ্ডাৰ্ড যিমানে হাই কৰি গৈ থাকিবা, সিমানেই ষ্টেণ্ডাৰ্ড ছ'চাইটিত তুমি স্থান পাবা, সিমানেই ষ্টেণ্ডাৰ্ড মানুহৰ আগত তুমি সন্মান লাভ কৰিবলৈ সক্ষম হ'বা। ইট ৰিকুৱাৰ্ছ ৰেজিষ্টিং চেল্ফ ডিচেপশ্যন এণ্ড এক্টিং অন ইয়ৰ ট্ৰু কনভিকশ্যন। এক্সাম্পল, গান্ধী কলিং অফ দ্য নন কোঅপাৰেশ্যন মুভমেণ্ট আফটাৰ চৌৰি চৌৰা কাণ্ড বা ইনচিডেণ্ট exemplifies intellectual integrity, ঠিক আছে। তো গান্ধীজীয়ে কৈছিলে যে মই কোনো কাৰণত নন ভায়োলেঞ্চ হ'বলৈ নিদিওঁ, সেইটো তেখেতৰ ষ্টেণ্ডাৰ্ড আছিলে, তাক কোনো কাৰণত নন ভায়োলেঞ্চ হ'ব নিদিওঁ। আমি যিটো মুভমেণ্ট আনিছোঁ কেৱল ভায়োলেঞ্চে, একেবাৰে নন ভায়োলেঞ্চ, ঠিক আছে, নন ভায়োলেঞ্চ ৱেটো লৈ যাওঁ। তো গান্ধীয়ে কৈছিলে কোনো কাৰণত মই ভায়োলেঞ্চ হ'বলৈ নিদিওঁ, সেইটো গান্ধীজীৰ ষ্টেণ্ডাৰ্ড হয়। তো সেইকাৰণে তেওঁ কি কৈছে, ভায়োলেঞ্চ হোৱাৰ কাৰণে নন কোঅপাৰেশ্যন মুভমেণ্টটো কল অফ কৰি দিছিলে। ইম্পৰ্টেঞ্চ অফ ইণ্টিগ্ৰিটি ইন চিভিল ছাৰ্ভিচেছ, বৰ দীঘলীয়া কৈছে। তো চিভিল ছাৰ্ভিচত ইণ্টিগ্ৰিটি ইম্পৰ্টেঞ্চ কি? Serving the public, civil servants hold positions of great power entrusted to them by society. Their integrity, fairness, and honesty are essential for promoting social good and development. Example, a principal education officer enacts inclusive policies that guarantee access to quality education for all children, especially those from underprivileged background. ঠিক আছে। তো এজন এডুকেশ্যন অফিচাৰ আছে, উদাহৰণস্বৰূপে তেওঁ কোৱালিটি এডুকেশ্যন দিবৰ বাবে, যাতে সকলো ল'ৰা ছোৱালীয়ে কোৱালিটি এডুকেশ্যন পায়, তাৰ কাৰণে তেওঁ কিছুমান পলিচি আনিছে, ঠিক আছে। তো যোনে ইণ্টিগ্ৰিটি আছে তেওঁলোকে পাব্লিক ছাৰ্ভিচ দিব পাৰিব, সমাজৰ কাৰণে ভাল কাম কৰিব পাৰিব। আপহোল্ডিং গুড গভাৰ্নেন্স, ইণ্টিগ্ৰিটি ইজ দ্য কৰ্নাৰ ষ্ট'ন অফ গুড গভাৰ্নেন্স। এই কৰ্নাৰ ষ্ট'ন ৱৰ্ডটো বহুত ইম্পৰ্টেণ্ট, কি ৱৰ্ড হয় একদম। যিকোনো লগে ইণ্টিগ্ৰিটি সলনি তুমি অবজেক্টিভিটিও দিব পাৰা, ইম্পাৰ্চিয়েলিটি দিব পাৰা, ৰাইট। তো ইণ্টিগ্ৰিটি ইজ দ্য কৰ্নাৰ ষ্ট'ন অফ good governance. It fosters an environment where public officials can fulfill their duties honestly, promote efficient administration, and discourages resistance to accountability and transparency. তো যাৰ ইণ্টিগ্ৰিটি আছে সেই চিভিল ছাৰ্ভেণ্টজনে এনেকুৱা এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব পাৰে য'ত পাব্লিক যিবোৰ অফিচিয়েল আছিলে, ঠিক আছিলে, তেওঁ ষ্টাফৰ মানুহ আছিলে, তেওঁলোকে অনেষ্টভাৱে নিজৰ ডিউটিটো ফুলফিল কৰিব পাৰে। সেইখন তাত তেতিয়া কি হ'ব, এফিচিয়েণ্ট এডমিনিষ্ট্ৰেশ্যন আহিব, ঠিক আছে, আৰু একাউণ্টেবিলিটি থাকিব, ট্ৰেন্সপাৰেঞ্চি থাকিব। কম্বেটিং কৰাপশ্যন, এ ষ্ট্ৰং কমিটমেণ্ট টু ইণ্টিগ্ৰিটি ইজ ভাইটেল টু কম্বেট কৰাপশ্যন ইন পাব্লিক ছাৰ্ভিচ। তো চবে যে নিজৰ মৰেল প্ৰিন্সিপালবিলাক ফ'ল' কৰে, বিপদৰ সময়তো, ডিফিকাল্ট টাইমতো নিজৰ মৰেল প্ৰিন্সিপালবোৰ কোনো কাৰণত কম্প্ৰমাইজ নকৰে, তেন্তে তাত কৰাপশ্যন হোৱাৰ কথাই নাই, ঠিক আছে। তো ইণ্টিগ্ৰিটি যদি প্ৰমোট কৰা যায় তেতিয়া তাত কৰাপশ্যনটো কমি যায়। কৰাপশ্যন নট অনলি ডিনাইজ চিটিজেনছ দেয়াৰ ৰাইটফুল বেনিফিট বাট অলছ' হিণ্ডাৰ্ছ ইকনমিক গ্ৰ'থ। তো কৰাপশ্যন থাকিলে চিটিজেনবিলাকে, নাগৰিকবিলাকে নিজৰ অধিকাৰটো পোৱাই নাই, যিখিনি সুবিধা পাব লাগে সেইখিনি সুবিধা নাপায়, লগতে ইকনমিক গ্ৰ'থটো হিণ্ডাৰ হৈ যায়, ডিলে হৈ যায়। For instance, Kerala doctor in government hospital refused to prescribe unnecessary and expensive medication, prioritizing patient well-being and ethical practice over potential financial gain. তো কিছুমান ডক্টৰ আছে, ডক্টৰবিলাকে কি কয়, সেই মেডিচিন কোম্পানী বা ফাৰ্মাচীৰ লগত পাৰ্টনাৰশ্বিপ কৰি পেলাই থৈ দিয়ে। তো ফাৰ্মাচীবিলাকে ক'ব, ডক্টৰ আপোনাৰ ওচৰত যেতিয়া যাব পেচেণ্টবিলাক, যিকোনো বেমাৰ নহওক কিয়, তাৰ কাৰণে আপুনি জেনেৰিক ড্ৰাগ তাৰ প্ৰেছক্ৰাইব নকৰিব, কিছুমান ব্ৰেণ্ডেড ড্ৰাগ প্ৰেছক্ৰাইব কৰিব, আৰু সেই ব্ৰেণ্ডেড ড্ৰাগবোৰ সিহঁতে আমাৰ যিখন ফাৰ্মাচী আছে তাৰ পৰাই কিনিব লাগিব।
ঠিক আছে, বা ড্ৰাগছটো আমাৰ কোম্পানীৰ পৰাই কিনিব লাগিব। তো ডক্টৰজনে যেতিয়া পেচেণ্টটো আহিব চাই দিব, ঠিক আছে, তেতিয়া সি কি কৰিব, কিছুমান মেডিচিন সি লিখি দিব আৰু ক'ব যে এই আমুক হেৰিখনত যাব, ফাৰ্মাচীখনত যাব, তাত আপুনি এই গোটেইকেইটা পাব, বেলেগত কিন্তু নাপাব, আৰু এইকেইটা যদি খায় তেতিয়াহে ভাল হ'ব। বেলেগ টেবলেট মই দিব পাৰোঁ, কিন্তু সেইবোৰ মানে ভাল নহ'ব। এতিয়া পেচেণ্টজনেনো কি জানে, তাৰ ৰিলেটিভেনো কি জানে, এতিয়া ডক্টৰে কৈছে যেতিয়া সেইখিনিকে খুৱাওঁ তেতিয়া সোনকালে ভাল হ'ব। এতিয়া কেতিয়াবা ক'ব এইটো ইমান কম পাৱাৰ খালে নহ'ব, আৰু হাই পাৱাৰ খাব লাগিব, বেছি দামী টেবলেট খাব লাগিব, এনেকৈ লিখি দি দিব। তো তাত ডক্টৰজনৰ ইণ্টিগ্ৰিটিটো কম্প্ৰমাইজ হৈ গৈছে, ৰাইট। ডক্টৰজনে তেতিয়া কি কৈছে, নিজৰ পাৰ্চনেল গেইনৰ কথা ভাবিছে, তাৰ কাৰণে ইমান দামী ঔষধবোৰ, মেডিচিনবোৰ প্ৰেছক্ৰাইব কৰি দিয়ে। তো সি যাব গৈ পেলাই সেই ফাৰ্মাচীৰ পৰা ইমান দামী ঔষধবোৰ কিনিব। হালাকি ইমান দামী ঔষধ কিনিব দৰকাৰ নাই, ইমান ব্ৰেণ্ডেড ড্ৰাগছবোৰ কিনিব দৰকাৰ নাছিলে। তাৰ সলনি জেনেৰিক যিবোৰ ড্ৰাগছ আছিলে, মেডিচিন আছিলে, সেইবোৰ খালে বেমাৰটো ভাল হৈ যায়। কিন্তু ডক্টৰ আৰু ফাৰ্মাচীৰ মাজত যিটো নেক্সাছ আছে, সেইদৰে মানুহক কি কৰি থাকে, লুটি থাকে। ঠিক তেনেদৰে ডক্টৰ আৰু যিখিনি ডায়েগনষ্টিক চেণ্টাৰ আছে, মেডিকেল ক্লিনিক আছে, সিহঁতৰ মাজতো তেনেকুৱা ধৰণৰ এগ্ৰিমেণ্ট থাকে। তো সেই ক্লিনিকবিলাকে ক'ব যে ডক্টৰ আপোনাৰ ওচৰত যেতিয়াই কোনোবা পেচেণ্ট যাব, আপোনালোকে কি কৰিব, হোল বডি চেকআপ কৰিবৰ কাৰণে দিব। খালী কৰিব দৰকাৰ নাই, বোলে খালী আল্ট্ৰাচাউণ্ডৰ নামত কিডনীটো চালে হ'ল, বা আল্ট্ৰাচাউণ্ডৰ নামত গল ব্লাডাৰ বা এপেণ্ডিক্সটো চালে হ'ল, কিন্তু আপুনি কি কৰিব, হোল বডি চেকআপ কৰিবৰ কাৰণে ক'ব। কাৰণ যদি এটা স্পেচিফিক টেষ্ট কৰে খুব বেছি 500-1000 টকা লাভ কৰিব, হোল বডি চেকআপ কৰিলে 5-6,000 টকা লাভ কৰিব, ৰাইট। তো সেইবোৰ আননেচেচেৰী হয়। তো পেচেণ্ট যেতিয়া যাব ডক্টৰৰ ওচৰত, ডক্টৰে ক'ব আপোনাৰ মই বৰ এটা ধৰিব পৰা নাই, আপুনি হোল বডি চেকআপ কৰিব লাগিব, ব্লাড টেষ্টৰ পৰা আৰম্ভ কৰি হোল বডি, MRI, CT স্কেন, ECG চব কৰিব লাগিব, আল্ট্ৰাচাউণ্ড চব কৰিব লাগিব, তেতিয়াহে মই আপোনাৰ বেমাৰটো ধৰিব পাৰিম, ঠিক আছে। আননেচেচেৰী, প্ৰয়োজনে নাই। এতিয়া সেই পেচেণ্টজনৰ বা ৰিলেটিভো ভাবিব কি বা হৈছে, বেমাৰটো ধৰিবই পৰা নাই, গতিকে ওপৰত টেষ্ট কৰাওঁ, টেষ্ট কৰিলে হয়তো বেমাৰটো কি হয় ওলাব। মৰিবলৈতো চবৰে ভয় লাগে, নিজৰ আপোনজনে হেৰুৱাবলৈ চবৰে ভয় লাগে। তো গৈ পেলাই সেইখন ডায়েগনষ্টিক চেণ্টাৰত যাব, মেডিচিন ক্লিনিকত যাব, তাত গৈ পেলাই গোটেই হোল বডি চেকআপ কৰাব, এনেই বেকাৰ 5-6,000-10,000 টকা খৰচ কৰি থৈ গুচি আহিব। তাৰপিছত ডক্টৰে ক'ব একো নাই, গেছে হৈছিলে, লওক সেইকেইটা টেবলেট দি দিছোঁ। টেবলেটকেইটা আকৌ সেই ফ্ৰীতে পোৱা টেবলেটকেইটা নিদিয়ে, গভৰ্ণমেণ্টৰ ফালৰ পৰা জেনেৰিক ড্ৰাগছকেইটা নিদিয়ে, সেইকেইটা আকৌ মেডিচিনৰ লগত থকা নেক্সাছটো ইউজ কৰিব। তাত আকৌ দামী একে 15-20 টকীয়া গেছৰ টেবলেট, 200-300 টকীয়া চিৰাপ, সেইবোৰ কিনিবৰ কাৰণে পঠিয়াই দিব। তো ইমানবিলাক হোল টেষ্ট কৰিলে লাষ্টত বেমাৰ কি ওলালে, গেছ, ৰাইট। তো তেনেকুৱা ধৰণৰ কিছুমান নেক্সাছ দেখিবলৈ পোৱা যায়। এতিয়া মানুহৰ যেতিয়া এডুকেটেড হ'ব, তেতিয়াহে মানে সেই নেক্সাছবোৰৰ কথা গম পাব আৰু সেইবোৰ এগেইনষ্টত মাত মাতিব। এতিয়া ডক্টৰবিলাকো সেইকাৰণে, ডক্টৰটো মানুহৰ ভগৱানৰ দৰে আছে, বেমাৰ ভাল কৰি দিছে, মানুহৰ জীৱন বচাই দিছে, নতুন যেতিয়া ডেলিভাৰী হয়, নতুন এটা প্ৰাণ লৈ আহিছে পৃথিৱীখনলৈ, ৰাইট। গতিকে ডক্টৰবিলাক ভগৱানৰ নিচিনাকৈ চায়। কিন্তু এই ডক্টৰবোৰে যদি এনেকুৱা ধৰণৰ আনএথিকেল প্ৰেক্টিছ কৰে, নিজৰ পাৰ্চনেল গেইনৰ কথা ভাবি, তেতিয়াই মানে কি হ'ব, কাৰাপশ্যন হৈ যাব। আমাৰ ছ'চাইটিৰ গ্ৰ'থ কেনেকৈ হ'ব, বেচেৰা দুখীয়া আৰু কমন চিটিজেনৰ লুটপাট চলিব। সেইকাৰণে কেৰেলাৰ যিবোৰ ডক্টৰ আছে, বিশেষকৈ গভৰ্ণমেণ্ট হস্পিটেলত, আজিকালিতো ডক্টৰবিলাক গভৰ্ণমেণ্ট হস্পিটেলত নবহেই, কাৰণ তাত তেওঁলোকৰ ৰিমিউনাৰেশ্যন, চেলেৰিটো বহুত কম। সেইকাৰণে তেওঁলোকে কি কৰিব, কৰে গভৰ্ণমেণ্ট হস্পিটেলত 5-10 বছৰ কৰাৰ পিছত আৰু সেইটো এক্সপেৰিয়েঞ্চ গোটাব। তাৰপিছত তেওঁলোকে প্ৰাইভেট নাৰ্ছিং হোমেই হওক, প্ৰাইভেট হস্পিটেলেই হওক, 4-5খনৰ লগত কণ্টেক্ট কৰি ল'ব, ডিল কৰি ল'ব। সোমবাৰে এখনত বহিব, মঙলবাৰে ইয়াত বহিব, বুধবাৰে তাত বহিব, দিনে যিমানটা পেচেণ্ট আছে আৰু। এতিয়া গভৰ্ণমেণ্ট হস্পিটেলত বহিলে পেচেণ্টৰ একো ফিজ নাপায়, প্ৰাইভেটত বহিলে এজন পেচেণ্টৰ পৰা 300-700-1000 তেনেকৈ ল'ব পাৰে, ৰাইট। আৰু প্ৰাইভেটত বহিলে সেই প্ৰাইভেট হস্পিটেলবিলাকৰ লগত আকৌ আমাৰ ডায়েগনষ্টিক চেণ্টাৰবিলাকৰ নেক্সাছটো লাভ কৰি যায়। গভৰ্ণমেণ্ট হস্পিটেলতো লাভ কৰে, কিন্তু গভৰ্ণমেণ্ট হস্পিটেলত কম, প্ৰাইভেট হস্পিটেলবিলাকত বেছি তেনেকুৱা ধৰণৰ নেক্সাছবিলাক। তাৰপিছত আকৌ ফাৰ্মাচী নেক্সাছটো লাভ কৰি যায়। তো এইখন ফাৰ্মাচীত যাব, তো ফাৰ্মাচীয়ে ক'ব আপুনি যদি আমাৰ কথা কৈ দিয়ে, এইখিনি পইচা দি আছোঁ আপোনাক, ঠিক আছে। যিমানকেইটা দৰৱ কিনিব 50-50%,
তো সি পূৰা প্ৰেছক্ৰাইব কৰিব পইচা ল'বতে যে আমুক ফাৰ্মাচীত যাব আমুকটো কোম্পানীহে কিনিব। তো সি যিমানে এনেকৈ কৈ পেলাই মানুহক প্ৰেছক্ৰাইব কৰিব তাৰ পাৰ্চেণ্টেজ হিচাপে সি সিমানে পইচা ইনকাম কৰিব। সি যিমানে ফুল বডি চেকআপ কৰিবৰ কাৰণে মানুহক পঠিয়াব তাৰ এটা পাৰ্চেণ্টেজ সিও লাভ কৰিব। তো তেনেকুৱা ধৰণৰ নেক্সাছবিলাক প্ৰাইভেট হস্পিটেলত পোৱাটো চান্স বেছি। কিন্তু গভৰ্ণমেণ্ট হস্পিটেলত না পেচেণ্টৰ পৰা কিবা ফিজ পায় না তেনেকুৱা ধৰণৰ কিবা নেক্সাছবোৰ থাকে, কমেই থাকে। সেইকাৰণে গভৰ্ণমেণ্ট হস্পিটেলত কাম কৰিব, খুব 5-10 বছৰমান কৰিব, দেখিলে একো এটা লাভেই নাছোঁ, ইমান কষ্ট কৰোঁ, পইচা পাতিও বহুত কম। লগৰবিলাকে প্ৰাইভেট হস্পিটেলত কাম কৰি আছে, একে BMW লৈ ঘুগুলা কৰি আছে, মইচোন একোৱে কৰিব পৰা নাই। তো সেই 5 বছৰ কৰি পেলাই আৰু ধুনীয়াকৈ এক্সপেৰিয়েঞ্চটো গোটাব, তাৰপিছত এনেকুৱা ধৰণৰ নাৰ্ছিং হোম, প্ৰাইভেট হস্পিটেল সিহঁতৰ লগত কণ্টেক্ট কৰিলে আৰু। কিন্তু ইয়াত কেৰেলাৰ ডক্টৰবিলাকে এটা এক্সাম্পল দিছে। কেৰেলাৰ ডক্টৰ ইন গভৰ্ণমেণ্ট হস্পিটেল ৰিফিউজ টু প্ৰেছক্ৰাইব আননেচেচাৰী এণ্ড এক্সপেঞ্চিভ মেডিকেশ্যন, প্ৰায়ৰিটাইজিং পেচেণ্ট ৱেলবিং এণ্ড ইথিকেল প্ৰেক্টিছ অভাৰ পটেঞ্চিয়েল ফাইনেন্সিয়েল গেইন। তো কেৰেলাৰ যিবোৰ ডক্টৰ আছে গভৰ্ণমেণ্ট হস্পিটেলৰ, সিহঁতে আননেচেচাৰী আৰু এক্সপেঞ্চিভ মেডিকেশ্যনবোৰ প্ৰেছক্ৰাইব কৰিবলৈ মানা কৰি দিছে। সিহঁতে কিছুমান আননেচেচাৰী আৰু এক্সপেঞ্চিভ মেডিকেশ্যন প্ৰেছক্ৰাইব নকৰে, যিবোৰ জেনেৰিক মেডিচিন আছে সেইবোৰে প্ৰেছক্ৰাইব কৰিব, আৰু যিখিনি প্ৰয়োজনীয় সেইটোহে। হৈছে গেছ, কিন্তু তাৰ কাৰণে একদম এগালমান মেডিচিন লিখি দিছে, কিন্তু সেইবোৰ খাবলৈ দৰকাৰেই নাই আমাৰ, ঠিক আছে। তো সেইবিলাকে আমাৰ দেহৰ উল্টাকৈ ছাইড এফেক্টহে কৰিব। এণ্টি মাইক্ৰ'বিয়েল ৰেজিষ্টেঞ্চ দেখা পোৱা যাব তেতিয়া AMR। গতিকে কেৰেলাৰ ডক্টৰবিলাকে সেইটো এটা উদাহৰণ দি দিছে যে পেচেণ্টৰ ৱেলবিংটোক প্ৰায়ৰিটাইজ কৰিছে, ইথিকেল প্ৰেক্টিছটোক প্ৰায়ৰিটাইজ কৰিছে, তাক সেইকাৰণে কিবা আননেচেচাৰী আৰু এক্সপেঞ্চিভ মেডিকেশ্যন প্ৰেছক্ৰাইব নকৰে। মেনেজিং পাব্লিক ৰিচোৰ্চেছ, দে আৰ ৰেছপনচিবল ফৰ মেনেজিং পাব্লিক ৰিচোৰ্চেছ এণ্ড মানি এণ্ট্ৰাষ্টেড টু দেম ফৰ দ্য বেনিফিট অফ দ্য চিটিজেন। তো তেওঁলোকৰ মই কৈছোঁ কিছুমান পাব্লিক ৰিচোৰ্চ থাকে, পাব্লিক ফাণ্ড থাকে, তাত পইচা আহিব। তো সেইবিলাক কেনেকৈ ধৰণে মেনেজ কৰিব, ক'ত কেনেকৈ খৰচ কৰিব, তাৰ ৰেছপনচিবিলিটি সেই ডিচিজনৰ ওপৰত দি দিয়ে। তো ডিচিৰ ওপৰত কথা, তেখেতে সেই জিলাখনত অহা ফাণ্ডটো ক'ত কেনেকৈ ইউজ কৰে। তো সেই ফাণ্ডটো, সেই ৰিচোৰ্চটো বহুত লিমিটেড থাকে, গতিকে তাক বহুত ভালকৈ ইউটিলাইজ কৰিব লাগিব, ইফেক্টিভলি ইউটিলাইজ কৰিব লাগিব। ফৰ ইনষ্টেন্স, এ ডিজাষ্টাৰ মেনেজমেণ্ট অফিচিয়েল প্ৰায়ৰিটাইজেছ fair and efficient allocation of fund and ensuring timely aid reaches those affected by natural disasters. তো যিজন ডিজাষ্টাৰ মেনেজমেণ্ট অফিচিয়েল আছে তেখেতৰ ফাণ্ড যিখিনি থাকিব, সেই ফাণ্ডখিনি তেখেতে ফেয়াৰ আৰু এফিচিয়েণ্ট এল'কেশ্যন কৰিব লাগিব। তেতিয়াহে সেই নেশ্যনেল ডিজাষ্টাৰবোৰৰ পৰা যিখিনি মানুহ এফেক্টেড হৈছে সেইবোৰৰ টাইমলি আমি এইড দিব পাৰিম, ঠিক আছে, টাইমলি ৰিলিফ দিব পাৰিম। Constitutional obligation to uphold and safeguard the sovereignty, unity and integrity of India and other constitutional principle, making it a constitutional as well as moral obligation. আমাৰ কনষ্টিটিউশ্যনৰ যিখিনি প্ৰিন্সিপাল আছে যে দেশখনৰ ছভেৰেইনিটিটো আমি ছেফগাৰ্ড দিব লাগিব, ইউনিটি ইণ্টিগ্ৰিটি বৰ্তাই ৰাখিব লাগিব, ঠিক আছে, সেইবোৰ মানি চলাত তোমাৰ কিন্তু ইণ্টিগ্ৰিটিয়ে বহুত সহায় কৰিব, ঠিক আছে। তো সেইবোৰ কনষ্টিটিউশ্যনেল অব্লিগেশ্যন এজ ৱেল এজ মৰেল অব্লিগেশ্যন, যিবোৰ ইণ্টিগ্ৰিটি থাকিলে তোমাৰ আৰামছে আপহোল্ড হৈ থাকিব। তো এইবোৰ ফাউণ্ডেশ্যনেল ভেলুবিলাকে কেৱল চিভিল ছাৰ্ভেণ্টে নহয়, বাকীবোৰ পাব্লিক অফিচিয়েলকো কি হয় নিজৰ ডিউটিটো ডিছচাৰ্জ কৰাত হেল্প কৰে। আৰু নট অনলি পাব্লিক অফিচিয়েল, এইবোৰে আমাৰ লাইফতো হেল্প কৰিব। আমি যিটো প্ৰফেশ্যনতে নাযাওঁ কিয়, যিটো কেৰিয়াৰতে নাযাওঁ কিয়, তাত আমি ইথিকেল প্ৰেক্টিছবোৰ কৰিবলৈ সক্ষম হ'ম যদি আমি এই ইথিক্সখন ভালকৈ পঢ়ি সেইবোৰ আমি তাৰ ভেলুবোৰ আমি ইনকেলকুলেট কৰিব পাৰোঁ, ঠিক আছে। তো যোনে যোনে APSC কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, এতিয়া চবেইতো মানে অফিচাৰ নহ'বও পাৰে, ৰাইট, হ'ম বুলি আশা ৰাখিছোঁ। কিন্তু যদিও নহওঁ, যিটো লাইনতে নাযাওঁ কিয় নেক্সট, আমি ইয়াত যিখিনি পঢ়িলোঁ শিকিলোঁ সেইবোৰে কিন্তু আমাৰ ওপৰত প্ৰভাৱ পেলাব। বিশেষকৈ এই ইথিক্সৰ পেপাৰখনে আমাৰ লাইফৰ ওপৰত প্ৰভাৱ পেলাব। তো এখন খুবেই ইম্পৰ্টেণ্ট পেপাৰ, এখন মুখস্থ মৰাতকৈ ধুনীয়াকৈ পঢ়ি বুজাটোৰ ওপৰত গুৰুত্ব দিলে বেছি ভাল, ঠিক আছে। ই আমাৰ পাৰ্চনেল গ্ৰ'থত, পাৰ্চনেলিটি ডেভেলপমেণ্টত খুবেই সহায় কৰিব আৰু লাইফটো ইজি কৰি তুলিব এইবিলাকে। Second, ARC on integrity, the second Administrative Reform Commission prepared a detailed blueprint for revamping the public administration system. It gave the following recommendation
এ পাৰ্চন মাষ্ট নট ডিছক্ল'জ ইনফৰ্মেশ্যন উইদাউট অথৰিটি। তো ছেকেণ্ড ARCয়ে ইণ্টিগ্ৰিটিৰ ওপৰত যিখিনি ডিটেইল ব্লু প্ৰিণ্ট দিছে যাতে আমাৰ পাব্লিক এডমিনিষ্ট্ৰেশ্যন ছিষ্টেমটো আকৌ ৰিভেম্প কৰিব পাৰি। তাৰ কাৰণে প্ৰথমটোৱে কৈছে যে এজন চিভিল ছাৰ্ভেণ্টে কি কৰিব নালাগে। তেওঁ কৈছে যে অথৰিটিৰ পাৰ্মিশ্যন নোহোৱাকৈ সেই ইনফৰ্মেশ্যনবিলাক ডিছক্ল'জ কৰিব নালাগে। মিছ ইউজ অফিচিয়েল পজিশ্যন বাই ইউজিং ইনফৰ্মেশ্যন একুৱাৰ্ড ইন দ্য কোৰ্চ অফ হিজ ডিউটিজ। তো সি নিজৰ ডিউটিবোৰ কৰিবলৈ যাওঁতে সেই পষ্টত থাকোঁতে যিবোৰ ইনফৰ্মেশ্যন পাব সেইটো পজিশ্যনত থাকোঁতে যিখিনি ইনফৰ্মেশ্যন পাব সেইখিনি কিন্তু সি মিছ ইউজ কৰিব নালাগে। এতিয়া কেতিয়াবা এনেকুৱা হয় আগতে গম পাই গৈছে যেন GST চেঞ্জ হ'ব, চাপ'জ বস্তুবোৰৰ দামটো বাঢ়িব, তো সি ঘৰলৈ ফোন কৰিবলৈ কৈছে ডাৰ্লিং একেটা বস্তুৰ দাম কাইলৈৰ পৰা কিন্তু বাঢ়ি যাব, আজিয়ে কিনি পেলাই থৈ দে। সৰু উদাহৰণ এটা দিছোঁ। তো সেইটো তোমাৰ মিছ ইউজে হৈছে। সেই অফিচিয়েল পজিশ্যনটোত থকাৰ কাৰণে সেইটো ইনফৰ্মেশ্যন তুমি আগতীয়াকৈ গম পাই গৈছা আৰু তাৰ তুমি সুবিধা লৈছা নিজৰ পাৰ্চনেল গেইনৰ কাৰণে। ঠিক আছে। একচেপ্ট গিফ্ট অৰ হস্পিটেলিটি হুইচ মাইট কম্প্ৰমাইজ হিজ জাজমেণ্ট। তো পলিটিকেল লিডাৰবিলাকৰ পৰা MP MLAৰ পৰা যদি সি কিবা গিফ্ট একচেপ্ট কৰিছে, তাৰ পৰা হস্পিটেলিটি লৈছে, ছাৰ্ভিচ লৈছে, তেন্তে হয়তো সেইবোৰৰ কাৰণে তাৰ জাজমেণ্টটো কম্প্ৰমাইজ হৈ যাব পাৰে, ৰাইট। হয়তো সেই পলিটিকেল পাৰ্টিটোৰ প্ৰতি বা লিডাৰজনৰ প্ৰতি MP MLAজনৰ প্ৰতি চব কৰ্ণাৰ এটা আহিব পাৰে। তো সেই MP MLAজনৰ এগেইনষ্টত তেওঁ একশ্যন নল'বও পাৰে। তেওঁ যদি কিবা কাৰাপশ্যন লিপ্ত হৈ থাকে একশ্যন লৈ পেলাই তাকে তেওঁ হেৰফেৰ কৰিব পাৰে। সেইকাৰণে পাব্লিক ছাৰ্ভেণ্টে কেতিয়াও তেনেকুৱা ধৰণৰ ইনফ্লুৱেঞ্চ হ'বলৈ দিব নালাগে। কাৰোবাৰ পৰা গিফ্ট আৰু হস্পিটেলিটি এক্সপেক্টটো কৰিব নালাগে আৰু একচেপ্টটো কৰিব নালাগে। যিমান পাৰি সিমান নিউট্ৰেল হৈ থাকিবৰ কাৰণে, ইম্পাৰ্চিয়েল হৈ থাকিবৰ কাৰণে চেষ্টা কৰিব লাগে। এতিয়া এজন মানুহে কি কৰিব লাগিব সেইটো কৈছে, পাব্লিক ছাৰ্ভেণ্টে কি কৰিব লাগিব, কমপ্লাই উইথ ল এণ্ড আপহোল্ড দ্য এডমিনিষ্ট্ৰেটিভ জাষ্টিছ। লটো ফুলফিল কৰিব লাগিব, মানি চলিব লাগিব। ফুলফিল হিজ ডিউটিজ এণ্ড অব্লিগেশ্যনছ ৰেছপনচিবলি। মেক্স ইয়ৰ পাব্লিক মানি এণ্ড ৰিচোৰ্চেছ আৰ ইউজড এফিচিয়েণ্টলি। এক্ট ইন এ ৱে হোৱাট ইজ প্ৰফেশ্যনেল এণ্ড ডিজাৰ্ভ এণ্ড ৰিটেইনছ পাব্লিক কনফিডেন্স। Be transparent and open in his public dealing. Difference between honesty and integrity. Honesty is merely being truthful or standing by what one says. তো honesty কথা হৈছে honesty কি হয়? Truthful আৰু তুমি যিখিনি কৈছা সেইটো তুমি ষ্টেণ্ড ল'ব লাগিব, honest হয়, সঁচা কথা কৈছা। Honesty without integrity is possible. তোমাৰ ইণ্টিগ্ৰিটি নাই, তথাপিও তুমি বেয়া কাম কৰিছা, কিন্তু তুমি বেয়া কাম কৰিছোঁ বুলি তুমি তাইক একচেপ্ট কৰিছা, মানুহৰ আগত কৈছা মই বেয়া কাম, মই তাৰ মাৰ্ডাৰ কৰিলোঁ, মই কৈছোঁ মাৰ্ডাৰ। তুমি সঁচা কথাটো কৈছা, কিন্তু ইয়াত তোমাৰ ইণ্টিগ্ৰিটি আছে জানো? তুমি মৰেল প্ৰিন্সিপালটো ব্ৰেক কৰিছা, মানুহক মাৰ্ডাৰ কৰিব নালাগে, মানুহক চুৰ কৰিব নালাগে। তো নিজৰ মৰেল আৰু ইথিকেল তুমি প্ৰেক্টিছ কৰিছা জানো? ইথিকেল প্ৰেক্টিছ কৰে নাই তুমি? আনইথিকেল প্ৰেক্টিছবোৰ কৰিছা, তাত বেয়া কাম এটা কৰিছা, ঠিক আছে, কিন্তু সঁচা কথা কৈছা। সেইকাৰণে তোমাৰ অনেষ্টি আছে, কিন্তু তাৰ ইণ্টিগ্ৰিটি নাই। তো অনেষ্টি উইদাউট ইণ্টিগ্ৰিটি ইজ পচিবল। এক্সাম্পল, অনেষ্টি মিনছ এ পাৰ্চন কেন লাই এণ্ড বি অনেষ্ট ৱেন হি ছেইজ হি লাইট। তো মিছা কথা ক'ব পাৰে, মিছা কথা কোৱাটো সেইটো বৰ ভাল কাম কৰা নাই, কিন্তু সি মিছা কথা যে কৈছে সেইটো কথা তোমাক জনাইছে, মানে সি অনেষ্ট হয়। তো অনেষ্টি হ'ব পাৰে, কিন্তু ইণ্টিগ্ৰিটি নাথাকিব পাৰে। অনেষ্টি উইদাউট ইণ্টিগ্ৰিটি ইজ পচিবল, ভেৰি ইম্পৰ্টেণ্ট। ইণ্টিগ্ৰিটি ইজ এবাউট কনচিষ্টেঞ্চি ইন কণ্ডাক্ট governed by an active adherence to one's values and promises. তো ইণ্টিগ্ৰিটি মানে কি? মানুহ এজনৰ যিখিনি ভেলু আছে, বিলিফ আছে, প্ৰমিছেছ আছে, সেইখিনি তুমি এক্টিভলি মানি চলিছা, সেইটো তোমাৰ আৰু তাত কনচিষ্টেঞ্চি দেখিব লাগিব। তেতিয়াহে এনেকুৱা হৈছে যে তোমাৰ ভেলু আৰু বিলিফ যিখিনি আছে সেইখিনি তুমি এদিন মানিছা, এদিন নাই মানা, তেনেকৈ হ'লেও নহ'ব। তোমাৰ যিখিনি ভেলু আছে, বিলিফ আছে, তুমি মানিছা, পালন কৰি আছা আৰু তুমি সদায় মানি আছা, কনচিষ্টেঞ্চি দেখিবলৈ পাব লাগিব, তেতিয়াহে তোমাৰ ইণ্টিগ্ৰিটি আছে বুলি ক'ম, ঠিক আছে। এদিন তুমি একদম পূৰা জোচ হৈ গ'ল, পূৰা জোচ উঠি গ'ল, মটিভেশ্যনেল চং শুনি 12 ঘণ্টা পঢ়ি দিলা, নেক্সট দিনাখন 12 ঘণ্টা পঢ়িলেতো সেইটো হৈ গ'লা, নপঢ়িলা, ঠিক আছে। তো সেইটো হ'লে নহ'ব। তুমি লাগিলে ডেইলি 1 ঘণ্টা 2 ঘণ্টা 4 ঘণ্টাই পঢ়া, যিমান পঢ়া ডেইলি পঢ়িব লাগিব, ঠিক আছে। তো নিজৰ যিবোৰ ভেলু আছে, বিলিফ আছে, সেইবোৰ তুমি মানি চলিব লাগিব, তাকো ডেইলি মানি চলিব লাগিব, এটা কনচিষ্টেঞ্চি দেখিবলৈ পোৱা যাব, তেতিয়াহে তোমাৰ ইণ্টিগ্ৰিটি আছে বুলি ক'ম। ইণ্টিগ্ৰিটি উইদাউট অনেষ্টি ইজ নট পচিবল।
এটা কথা আমি দেখিলোঁ যে অনেষ্টি উইদাউট ইণ্টিগ্ৰিটি পচিবল। কোনোবা এজনী মিছা কথা কৈছে, তেন্তে সি সঁচা কথাটো কৈ দিছে যে মই মিছা কথা কৈছিলোঁ। তো সি মিছা কথা কোৱাটো এইটো তাৰ মৰেল প্ৰিন্সিপালৰ এগেইনষ্টত গৈছে, বা সি আনইথিকেল প্ৰেক্টিছ কৰিছে। কিন্তু যে সি সঁচা কথা কৈ দিলে সেইকাৰণে সি অনেষ্ট হৈ গ'ল, মানে অনেষ্টি উইদাউট ইণ্টিগ্ৰিটি পচিবল। ইয়াত আকৌ ইণ্টিগ্ৰিটি উইদাউট অনেষ্টি ইজ নট পচিবল। ইয়াত তুমি অনেষ্টি নোহোৱাকৈ ইণ্টিগ্ৰিটি প্ৰেক্টিছ কৰিবই নোৱাৰা। এক্সাম্পল, ইণ্টিগ্ৰিটি ডিমাণ্ডছ ডেট এ পাৰ্চন শুড নট লাই ইন ফাৰ্ষ্ট প্লেচ এণ্ড শ্ব' এ হাই ষ্টেণ্ডাৰ্ড অফ বিহেভিয়াৰ। অথনি যে মিছা কথা কৈছা, প্ৰথম কথা তুমি মিছা কথা ক'বই নোৱাৰা, ঠিক আছে। সেইটো তোমাৰ ষ্টেণ্ডাৰ্ড বিহেভিয়াৰ নহয়, সেইটো তোমাৰ মৰেল প্ৰিন্সিপালৰ এগেইনষ্টত গুচি গৈছে মিছা কথা কোৱাটো, আনইথিকেল প্ৰেক্টিছত গুচি গৈছেগৈ। তোমাৰ ইথিকেল ষ্টেণ্ডাৰ্ড নপৰে মিছা কথা কোৱাটো। গতিকে তেওঁ যে মিছা কথা ক'লে মানে তেওঁ ইণ্টিগ্ৰিটি কম্প্ৰমাইজ হৈ গ'ল, তেখেতে নিজৰ মৰেল প্ৰিন্সিপাল ভেলুবোৰ মানি চলা নাই, ঠিক আছে। তো তেখেতে নিজৰ লগতে অনেষ্ট নহয়। মোৰ যিখিনি মৰেল প্ৰিন্সিপাল আছে, ভেলু আছে, সেইখিনি যদি মই মানি নচলোঁ, মই নিজৰ লগতে অনেষ্টি নাই মোৰ। তো ইণ্টিগ্ৰিটি থাকিবলৈ হ'লে অনেষ্টি থাকিবই লাগিব, কিন্তু অনেষ্ট আকৌ ইণ্টিগ্ৰিটি নোহোৱাকৈ এক্সিষ্ট কৰিব পাৰে, ঠিক আছে। তো ইণ্টিগ্ৰিটি থাকিবৰ কাৰণে অনেষ্টি থাকিব লাগিব, মই নিজৰ লগত অনেষ্ট হ'ব লাগিব, নিজৰ পাৰ্চনেল ভেলু আৰু বিলিফবোৰ মানি চলিব লাগিব। ফৰ ইনষ্টেন্স, এ পাৰ্চন এক্স এডমিটিং ডেট হি মেড এ মিষ্টেক অন এ প্ৰজেক্ট শ্ব'জ অনেষ্টি। তো সি প্ৰজেক্টটো কৰিবলৈ যাওঁতে কিবা এটা মিষ্টেক কৰিছে, ঠিক আছে, আৰু সিহঁতো এডমিট কৰিছে যে মোৰ ভুল হৈ গ'ল। সেইটো অনেষ্টি, এটলিষ্ট সি এডমিটটো কৰিছে যে তাৰ ভুল হৈছে বুলি, সেইটো অনেষ্টি, সঁচা কথাটো কৈ দিছে। টেকিং ৰেছপনচিবিলিটি এণ্ড অফাৰিং চলিউশ্যন টু ফিক্স দ্য মিষ্টেক ডেমনষ্ট্ৰেটছ ইণ্টিগ্ৰিটি। সি প্ৰথমতে নিজৰ মিষ্টেকটো এডমিট কৰিলে, তাৰপিছত কৈছে যে একো নাই, এইটো মোৰ মিষ্টেক হৈ গ'ল, কিন্তু ইয়াৰ ৰেছপনচিবিলিটি মই লৈছোঁ আৰু ইয়াক মই ফিক্স কৰিম বা ইয়াৰ চলিউশ্যনটো মই বিচাৰিম। সেইটো এটা ইণ্টিগ্ৰিটি, সি এটা মৰেল প্ৰিন্সিপালটো মানি চলিছে। ভুল হ'ব পাৰে, মানুহৰ ভুল হৈ যাব পাৰে, কিন্তু সেই ভুলটো এডমিট কৰা আৰু তাৰ ৰেছপনচিবিলিটি লোৱা আৰু সেই ভুলটো শুধৰাবলৈ চেষ্টা কৰাটো হৈছে তাৰ ইণ্টিগ্ৰিটি। সি এটা মৰেল প্ৰিন্সিপাল ভেলুবোৰ মানি চলিছে, ঠিক আছে। তো অনেষ্টি উইদাউট ইণ্টিগ্ৰিটি ইজ পচিবল, বাট ইণ্টিগ্ৰিটি উইদাউট অনেষ্টি ইজ নট পচিবল। ইণ্টিগ্ৰিটি থাকিবৰ কাৰণে এটলিষ্ট তুমি নিজৰ লগতে অনেষ্ট হ'ব লাগিব। ইণ্টিগ্ৰিটি পেক্ট। Integrity Pact is a vigilance tool that envisages an agreement between the prospective vendors, bidders, and the buyer, committing both the parties not to exercise any corrupt influence on any aspect of the contract. For instance, Indian Oil Corporation's pact with suppliers requires them to adhere to ethical principles. So, Indian Oil Corporation ক্ৰুড অইল আহি আছে, তেওঁলোকে ৰিফাইন কৰি আছে, ৰিফাইন কৰি পেলাই তেওঁলোকে কিছুমান ছাপ্লায়াৰক সেইবোৰ বস্তু বেছি দিছে। এতিয়া ছাপ্লায়াৰবিলাকে যদি সেই অইলটোত পানী মিক্স কৰিছে, সেইটো কথা কিন্তু ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে IOCL নাজানে। তো IOCL ক্ৰুড অইলটো আহিছে, সি ৰিফাইনিং হয়, সি ৰিফাইন কৰি আছে, ৰিফাইন কৰি পেলাই ছাপ্লায়াৰবিলাকক বেছি আছে, ছাপ্লায়াৰবিলাকে আনি পেলাই সেইটো পাব্লিকৰ মাজত বেছি আছে। এই ছাপ্লায়াৰবিলাকে যদি এতিয়া সেই পেট্ৰলটোত পানী ঢালি দিছে, সেইটো কথাটো IOCL নাজানো, তাৰ কাৰণেতো IOCL দুখ দিব নোৱাৰা। তাত তোমাক সেই ছাপ্লাইবিলাকৰ ইণ্টিগ্ৰিটি কুৱেশ্যন কৰিব লাগিব, যে তহঁতৰ ইণ্টিগ্ৰিটি আছে নে নাই, তহঁতে সেই ৰিফাইন কৰি থোৱা পেট্ৰলটো পানী কিয় মিক্স কৰিছ। তো সেই ছাপ্লায়াৰবিলাকে নিজৰ ইথিকেল প্ৰিন্সিপালবোৰ মানি চলাৰ প্ৰয়োজন আছে। দিছ প্ৰমোট ফেয়াৰ কম্পিটিশ্যন, ডিছকাৰেজেছ কিকবেকছ এণ্ড এনচিয়'ৰ্ছ দ্য কোৱালিটি অফ ছাপ্লাইড গুডছ। তেতিয়াই তেওঁলোকে যিখিনি পেট্ৰল ছাপ্লাই কৰিব তাৰ কোৱালিটিটো মেইনটেইন হৈ থাকিব, আৰু সিহঁতো এটা ইথিকেল বিজনেছ কৰি থকাটো হৈ থাকিব। তাৰ কাৰণে কি লাগিব, ইণ্টিগ্ৰিটি লাগিব। তেতিয়াহে কাষ্টমাৰবিলাকে সিহঁতৰ ওপৰত বিশ্বাস কৰিব। নহ'লে যিবিলাক ছাপ্লাই পানী মিক্স কৰি পেলাই পেট্ৰল বেচে, সিহঁতৰ কাষ্টমাৰবিলাকে কি কৰিব, সিহঁতৰ ট্ৰাষ্ট নকৰা হ'ব, সিহঁতৰ বিজনেছটো এটা সময়ত ফ্লপ মাৰিব। তো শ্বৰ্ট টাৰ্ম ছাকচেছৰ পিছত দৌৰি সিহঁতে লং টাৰ্ম ভিজনটো নাইকিয়া কৰি দিছে। A integrity pact is an agreement used to prevent corruption in public contracting. Is a voluntary agreement between a government agency and business bidding on a contract. তো ইণ্টিগ্ৰিটি পেক্টৰ কথা কৈছে। তো গভৰ্ণমেণ্টে যেতিয়া এতিয়া যেনেকৈ IOCL তাৰ ছাপ্লাইবিলাকৰ লগত ইণ্টিগ্ৰিটি পেক্ট কৰিব, যে ছাপ্লায়াৰ তই তোৰ কিন্তু ইথিকেল প্ৰিন্সিপালবিলাক কম্প্ৰমাইজ কৰিব নোৱাৰিবি, তই ইণ্টিগ্ৰিটি মেইনটেইন কৰিব লাগিব, তই আমি দিয়া পেট্ৰলৰ পানী মিক্স কৰিব নোৱাৰিবি। সেইটো হৈছে ইণ্টিগ্ৰিটি পেক্ট। তো সেইটো এটা এগ্ৰিমেণ্ট হয় যাতে কাৰাপশ্যনটো পাব্লিক কণ্ট্ৰেক্টত প্ৰিভেণ্ট কৰিব পাৰি। চিভিল ইঞ্জিনিয়াৰজনে যেতিয়া দলংখন বনাবৰ কাৰণে
এজন কণ্ট্ৰেক্টক সেই এগ্ৰিমেণ্টটো কৰিব, যে ইণ্টিগ্ৰিটি পেক্টটো কৰিব, যে কণ্ট্ৰেক্টৰ তোক মই এই দলংখন বনাবৰ কাৰণে কণ্ট্ৰেক্টটো দিছোঁ, পাব্লিক কণ্ট্ৰেক্টটো দিছোঁ, কিন্তু তই দলংখন বনাওঁতে কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নোৱাৰিবি, ভাল হাই কোৱালিটি মেটেৰিয়েল ইউজ কৰ আৰু এখন মজবুত দলং বনা, কোনো ধৰণৰ কৰাপশ্যন কৰিব নোৱাৰিবি। সেইটো হৈছে ইণ্টিগ্ৰিটি পেক্ট। তো গভৰ্ণমেণ্টবিলাকে যেতিয়া পাব্লিক কণ্ট্ৰেক্ট দিয়ে কণ্ট্ৰেক্টৰবিলাকক, তেতিয়া যিটো ইণ্টিগ্ৰিটি পেক্ট কৰিব কৰাপশ্যন প্ৰিভেণ্ট কৰিবৰ কাৰণে, সেইটো খুবেই ইম্পৰ্টেণ্ট হয়। ইট ইজ এ ভলেণ্টাৰী এগ্ৰিমেণ্ট বিটুইন এ গভৰ্ণমেণ্ট এজেঞ্চি এণ্ড বিজনেছ বিডিং অন এ কণ্ট্ৰেক্ট। তো গভৰ্ণমেণ্টৰ এজেঞ্চি আৰু যিবিলাক কণ্ট্ৰেক্টৰ আছে সিহঁতৰ মাজত এই ইণ্টিগ্ৰিটি পেক্টটো কৰা হয়, আৰু এইটো ভলেণ্টাৰী এগ্ৰিমেণ্ট। চিগনিফিকেন্স অফ ইণ্টিগ্ৰিটি পেক্ট: streamline contracting. Integrity pacts expedite contract processing by minimizing delays and dispute. তো এনেকুৱা ধৰণৰ ইণ্টিগ্ৰিটি পেক্ট কৰিলে কি হ'ব, তোমাৰ কণ্ট্ৰেক্ট প্ৰচেছিংবিলাক বহু সোনকালে কণ্ট্ৰেক্টবোৰ দিব পাৰিব, তাত ডিলে নহয়, ডিস্পিউটো নাথাকে, কণ্ট্ৰেক্টিঙত ষ্ট্ৰীমলাইন হৈ যাব। ইনহেন্স ৰেপুটেশ্যন: এডহেন্স টু ইণ্টিগ্ৰিটি পেক্ট ফষ্টাৰ্ছ এ পজিটিভ কোম্পানী ইমেজ এণ্ড বিল্ডছ ট্ৰাষ্ট উইথ ষ্টেক হোল্ডাৰ্ছ। আৰু ইণ্টিগ্ৰিটি পেক্টবোৰ কৰিলে তেতিয়া কি হ'ব, সেই কোম্পানীটোৰ এটা পজিটিভ ইমেজ আহিব আৰু বাকীবোৰ ষ্টেক হোল্ডাৰে সেই কোম্পানীটোৰ ওপৰত বিশ্বাসটো বাঢ়ি যাব। তো তেনেকুৱা ধৰণৰ কোম্পানী যিবিলাকে গভৰ্ণমেণ্টৰ কণ্ট্ৰেক্ট লওঁতে ইণ্টিগ্ৰিটি পেক্টটো চাইন কৰে, সিহঁতৰ ৰেপুটেশ্যনটো বাঢ়ি যায়, ইমেজটো ভাল হয়। মিনিমাইজ লিগেল ৰিস্ক: ইণ্টিগ্ৰিটি পেক্ট ৰিডিউচ লাইকলিহুড অফ ল' শ্বুট এৰাইজিং ফ্ৰম প্ৰকিউৰমেণ্ট ইৰেগুলাৰিটিজ। তো লিগেল ৰিস্কটো কমি যায়। এতিয়া সেই কণ্ট্ৰেক্টৰজনে যদিহে কিবা ইৰেগুলাৰিটি কৰে, তেতিয়া তাৰ ওপৰত আকৌ ল' শ্বুট কৰিব লাগিব, আকৌ কোৰ্টে দৌৰি থাকিব লাগিব। তো এনেকুৱা ধৰণৰ লিগেল ৰিস্কবিলাক মিনিমাইজ হৈ যায় যেতিয়া ইণ্টিগ্ৰিটি পেক্টবোৰ চাইন কৰে। এফিচিয়েণ্ট প্ৰকিউৰমেণ্ট: বাই প্ৰমোটিং ট্ৰেন্সপাৰেঞ্চি এণ্ড ফেয়াৰনেছ, ইণ্টিগ্ৰিটি পেক্ট ক্ৰিয়েটছ এ স্মুথাৰ এণ্ড মোৰ এফিচিয়েণ্ট প্ৰকিউৰমেণ্ট প্ৰচেছ। তো ট্ৰেন্সপাৰেঞ্চি আৰু ফেয়াৰনেছটো প্ৰমোট কৰিলে ইণ্টিগ্ৰিটি পেক্টবিলাকে কি কৰিব, এটা স্মুথাৰ আৰু এফিচিয়েণ্ট প্ৰকিউৰমেণ্ট প্ৰচেছ ক্ৰিয়েট কৰিব। কনক্লুজন: Civil Service Conduct Rules recommends absolute integrity for civil servant, irrespective of their department. Integrity is critical in civil services to ensure good governance and allow a civil servant to perform his or her duties with honesty. এটা কিছুমান ইণ্টিগ্ৰিটিক লৈ পেলাই ইথিকেল ইছ্যুজ আছে নিউজত, সেইটো আমি চাওঁ। Does a Prime Minister have a right to party? In a leaked video, Finland Prime Minister Sanna Marin was seen dancing and singing with friends at a private party. তো প্ৰাইম মিনিষ্টাৰ এজনৰ পাৰ্টি কৰাৰ অধিকাৰ আছেনে নাই, সেইটো কথা সুধিছে। তো এটা ভিডিঅ' লিক হৈছিলে য'ত ফিনলেণ্ডৰ যিজন প্ৰাইম মিনিষ্টাৰ আছিলে চান্না মাৰিন, তেওঁ কি কৈছে, এটা প্ৰাইভেট পাৰ্টিত বন্ধুবোৰৰ লগত গান গাই আছিলে, ডান্স কৰি আছিলে, পাৰ্টি কৰি আছিলে। ইট ট্ৰিগাৰ্ড এ ডিবেট এমং ফ্ৰেণ্ডছ এবাউট হোৱাট লেভেল অফ ৰেভেলিং ইজ এপ্ৰপ্ৰিয়েট ফৰ এ Prime Minister, especially considering neighboring Russia's attack on Ukraine. তো য'ত তোমাৰ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ হৈ আছিলে, ফিনলেণ্ড নেইবাৰিং কাণ্ট্ৰি, তাৰ প্ৰাইম মিনিষ্টাৰজনে প্ৰাইভেট পাৰ্টিত গৈ গান গাই আছিলে, ডান্স কৰি আছিলে, পাৰ্টি কৰি আছিলে। দিছ ট্ৰিগাৰ্ড কণ্ট্ৰভাৰ্চি অন দ্য প্ৰাইভেট লাইফছ অফ প্ৰাইম মিনিষ্টাৰ এণ্ড দ্য মেইনটেনেঞ্চ অফ পাব্লিক ইমেজ বাই ফাংচনেৰিজ। তো সেইটোৱে কি কৰিলে, প্ৰাইম মিনিষ্টাৰবিলাকৰ প্ৰাইভেট লাইফৰ ওপৰত এটা কণ্ট্ৰভাৰ্চি আনিলে, যে তেওঁলোকে যিমানে যি নহওক এটা কনষ্টিটিউশ্যনেল পষ্টত আছে, গতিকে তেওঁলোকে নিজৰ পাব্লিক ইমেজটো মেইনটেইন কৰিব লাগে। তেনেকুৱা ধৰণৰ এটা ৱাৰ লাইক ছিটুৱেশ্যনত তেওঁ পাৰ্টি নকৰিলেও হয়, ঠিক আছে। তো তেওঁলোকে নিজৰ পাব্লিক ইমেজটো মেইনটেইন কৰাটো জৰুৰী হয়। অনেষ্টি শ্বপছ: ৰিচেণ্টলি অনেষ্টি শ্বপছ ৱেৰ অপেণ্ড ইন নিয়েৰলি 15 স্কুল ইন কেৰেলা এজ পাৰ্ট অফ ষ্টুডেণ্ট পুলিচ কেডেট প্ৰজেক্ট। তো যেনেকৈ আছিলে নেশ্যনেল কেডেট কৰ্পছ, তেনেকৈ আনিছে ষ্টুডেণ্ট পুলিচ কেডেট। তো ষ্টুডেণ্ট পুলিচ কেডেট প্ৰজেক্টৰ আণ্ডাৰত কেৰেলাৰ 15খন স্কুলত অনেষ্টি শ্বপ খোলা হৈছে। ইট ফ'কাছড অন চাম ভেলুৱেবল লেচনছ অন ট্ৰাষ্ট, ট্ৰুথ, ইণ্টিগ্ৰিটি ফৰ ষ্টুডেণ্ট। তো তাত তোমাৰ ষ্টুডেণ্টবিলাকক ট্ৰাষ্ট, ট্ৰুথ আৰু ইণ্টিগ্ৰিটিৰ ওপৰত কিছুমান ভেলুৱেবল লেচন দিয়া হয়। দেয়াৰ ইজ ন' চেলছমেন এট দিছ কাউণ্টাৰ্ছ এণ্ড ষ্টুডেণ্টছ কেন ড্ৰপ দ্য মানি ফৰ ইটছ আইটেম এট দ্য কালেকশ্যন বক্স কেপ্ট অন এ টেবল। তো তাত অনেষ্টি শ্বপবিলাকৰ কোনো ধৰণৰ কিন্তু চেলছমেন নাথাকে, তাত কোনো ধৰণৰ দোকানী নাথাকে, ঠিক আছে। তো ষ্টুডেণ্টবিলাকে যদি তাৰ পৰা কিবা এটা বস্তু লয়, তেনে তেওঁলোকে বস্তুটো লোৱাৰ বিনিময়ত
যিটো পইচা আছে এটা কালেকশ্যন বক্সত দি থৈ গুচি যাব লাগে। তুমি ভাবিছা দোকান এখনত গৈছা, তাত কোনো ধৰণৰ দোকানী নাই, প্ৰথমে তুমি এইটোৱে ভাবিবা এই মটনৰ পেকেট এটা লওঁ আৰু উধাও হৈ যাওঁ আৰু, ঠিক আছে, এইটোৱে কথা। কিন্তু তাত সেইকাৰণে জানি বুজি দোকানীজন ৰখোৱা নাই। তেতিয়া তাত মানে ষ্টুডেণ্টবিলাকৰ অনেষ্টিটো, ইণ্টিগ্ৰিটিটো টেষ্ট কৰা হৈছে। দোকানী নাই, তই দোকানত যা, একো লগোৱা নাই, তাৰ কেমেৰা চেমেৰা একো লগোৱা নাই, তই দোকানত যা, নিজৰ বস্তুটো ল, কিন্তু পইচাটো দি থৈ আহিব লাগিব। পইচা দিয়া নিদিয়া এইটো তোমাৰ ওপৰত কথা। সি প্ৰথম দিনাখন এতিয়া চবেই দিছে, প্ৰথম দিনাখন গ'ল দিলে পইচা, তাৰপিছত দিছেচোন এই কোনেও চোৱাই নাই দেখোন, এই বাদ দে, মটৰ টেমা উঠা আৰু পলা, হয়নে নহয়? সেইটো কমন থট। তো সেইবোৰ ক্ষেত্ৰত যিবোৰ ল'ৰা ছোৱালীয়ে তেনেকুৱা প্ৰথম দিন হ'ল চবেই পইচা দিলে, এসপ্তাহৰ পিছত দুটাই দিছে, 10টাই দিয়া নাই, এমাহৰ পিছত এটাই দি আছে, বাকী গোটেইসোপা নিদিয়া হ'ল পইচা, সেই এটা যে ওলালে সেইটোৱে এজন ভাল চিভিল ছাৰ্ভেণ্ট হ'ব পাৰিব, যে নিজৰ ইণ্টিগ্ৰিটিটো কেতিয়াও কম্প্ৰমাইজ নকৰিলে। দোকানী নাই, তথাপিও সি বস্তু কিনিছে, সেই বক্সটোত পইচা দি থৈ গুচি আহিছে। They can walk in, choose their item for their choice and pay it for based on their price list displayed. তো প্ৰত্যেকটো এতিয়া দোকানীকে সোধে কিমান দাম কি কথা, তাতো দোকানীয়ে নাই, সেইকাৰণে যি বস্তু কিনিব তাৰ এগেইনষ্টত প্ৰাইচটো তাৰ লিষ্ট কৰা থাকে, মানে মাৰা থাকে লিষ্টখন। তো সেইটো চাই পেলাই নিজৰ পইচাটো দি থৈ গুচি আহিলে হ'ল। তোমাৰ ওপৰত কথা, দোকানী নাই, বস্তু কিনিছা, পইচা দিয়া নিদিয়া তোমাৰ ওপৰত কথা। Launched in 2008, the Student Police Cadet Project was conceived to inculcate better civic sense among student. তো এইবিলাকে ষ্টুডেণ্টৰ মাজত বেটাৰ চিভিক চেন্সটো প্ৰমোট কৰিছে, ইনকুলেট কৰাত সহায় কৰিছে। Mold them as responsible youth who will react positively to the demands of society. যিয়ে ছ'চাইটিৰ ডিমাণ্ডটো কি কৰিব, তোমাৰ মিট কৰিব পাৰিব। কাৰণ আজি শিশু কাইলৈ দেশৰ নাগৰিক। তো আজি শিশুক যদি তুমি ষ্টুডেণ্ট পুলিচ কেডেট প্ৰজেক্টৰ আণ্ডাৰত ইণ্টিগ্ৰিটি শিকাই আছা, বেটাৰ চিভিক চেন্স শিকাই আছা, কাইলৈ শিশুবোৰে ৰেছপনচিবল ইউথ হ'ব, নাগৰিক হ'ব, যিয়ে ছ'চাইটিৰ ডিমাণ্ডটো পূৰ কৰিব পাৰিব, এখন ভাল সমাজ গঢ়াত সহায় কৰিব পাৰিব। তো ইমানে আছে আজিৰ ভিডিঅ'টোত আমি ইণ্টিগ্ৰিটিৰ বিষয়ে ডিছকাছ কৰিলোঁ। এইদৰে বাকীকেইটা আমি ডিছকাছ কৰিম, ঠিক আছে, থেংক ইউ।